Hello. So, hello everyone. Welcome back to another session of our prelims oriented classes. So, আজি সকলোকে আমি স্বাগতম জনাইছো that আজি আমাৰ যিটো ক্লাছ হয় এই ক্লাছটোৰ আপোনালোকে থাম্বনেল চাইছে ডেফিনেটলি কাৰ কি ষ্টেটাছ so আমি গম পাইছো that each and every year environment ecology ওপৰত questions বিলাক আমাৰ প্ৰিলিমছত বাঢ়ি গৈ আছে right? আগতে ইমান এটা বেছি কুৱেশ্যন নাহিছিলে বাট আজি তাৰিখত এৱেৰনেছ বহুত বেছি বাঢ়ি গৈছে সেইকাৰণে এনভাইৰনমেন্টৰ পাৰ্টৰ পৰা বহুতখিনি কুৱেশ্যনছ আহে চ' সেই হিচাপে আমাৰ যিখিনি এনভাইৰনমেন্ট পৰ্চন আছে তাতে যিখিনি টপিকছ আছে সেই তাৰে ভিতৰত কিছুমান ইম্পৰ্টেণ্ট টপিকছ আছে তাৰে ভিতৰত সেই ইম্পৰ্টেণ্ট টপিক এটাৰ ভিতৰত আমাৰ পৰি যায় IUCN ষ্টেটাছ অ'কে CITES WPA CMS এইবিলাক কিছুমান ষ্টেটাছ বিলাক আমাৰ কাৰণে বিৰাট ইম্পৰ্টেণ্ট হয় আৰু যিবিলাক স্পিচিছ অ'কে যিবিলাক প্লেণ্টছ হওক বা এনিমেলছ হওক যিবিলাক স্পিচিছ বহুত বেছি নিউজত থাকে সেই নিউজত থকা সেই স্পিচিছ বিলাকৰ পৰা সিহঁতৰ যিটো ষ্টেটাছ হয় ষ্টেটাছটো সুধি ল'ব পাৰে লাইক কোনটো IUCN ষ্টেটাছ হয় লাইক ক্ৰিটিকেলি এনডেঞ্জাৰ্ড হয় বা থ্ৰেটেণ্ড হয় ভালনাৰেবল হয় বা চাইটছৰ কোনটো এপেণ্ডিক্সত পৰে বা কোনটো WPA কোনটো শিডিউলত পৰে তেনেকুৱা কুৱেশ্যনছ বিলাক আমি দেখা পাওঁ চ' সেইকাৰণে এই ক্লাছটো আপোনালোকৰ কাৰণে বিৰাট বেছি ইম্পৰ্টেণ্ট হয় এণ্ড পাৰ্টিকুলাৰ যিসকলে এইবাৰ APSC প্ৰিলিমছৰ এক্সাম দি আছে সিহঁতৰ কাৰণে বিৰাটেই বেছি ইম্পৰ্টেণ্ট হয় okay so without any further delay let's start today's session so আজি সেশনটো চাওক এই কোৱেশ্যনেদি আমি আৰম্ভ কৰিছো that with reference to the pygmy hawk consider the following statements okay so ইয়াতে আমাৰ তিনটা ষ্টেটমেন্ট দিছে আৰু আজি তাৰিখত যদি আমি চাওঁ তেতিয়াহ'লে APSC মেক্সিমাম এনেকুৱা কুৱেশ্যনে সোধে য'ত নেকি ষ্টেটমেন্টছ বিলাক সুধি দিয়ে okay ষ্টেটমেন্টছ বিলাক দিব আৰু তাৰ ভিতৰত কোন কেইটা ষ্টেটমেন্টছ কাৰেক্ট হয় বা কোন কেইটা নহয় তাৰ ওপৰত কুৱেশ্যন আহিবলৈ পাৰে ৰাইট so আপোনালোকে যদি পাৰিছে তেতিয়াহ'লে এটেম্প কৰিব পাৰে আপোনালোকে আনসাৰটো দিব পাৰে কমেন্ট সেকশনত দিব পাৰে or else আমি আগবাঢ়ো so with reference to the pygmy hawk consider the following statements it is the smallest and rarest species of wild pig globally builds nest with a roof a rare behavior among pigs it is primarily found in India found in the Namdapha tiger reserve okay so আপোনালোকে যদি pygmy hawkৰ কথা নাজানে তেতিয়াহ'লে এই আনসাৰটো চাগে আপোনালোকে উত্তৰ দিবলৈ নোৱাৰিব শুদ্ধ উত্তৰ দিবলৈ নোৱাৰিব so সেইবাবে অলপমান বেকগ্ৰাউণ্ড নলেজ এটা থকাটো বিৰাট বেছি ইম্পৰ্টেণ্ট হয় okay so গোটেইখিনি স্পিচিছৰ কথা আমি অলপকে চাওঁ আহক so first let's start with our own pygmy hawk so যিহেতু আমাৰ অসম বহুত বেছি পপুলাৰ হয় because of this species pygmy hawk so pygmy hawkৰ যিটো আমাৰ scientific name হয় সেইটো হৈছে Porcula salvinia okay so last time আমি চাইছিলো that এনেকুৱা scientific নাম বিলাক দিছিলে so এইবাৰো scientific নাম দিব পাৰে last time plants related দিছিলে এইবাৰ animals related দিবলৈ পাৰে so ইয়াৰ যদি IUCN status চাওঁ তেতিয়াহ'লে কি হয় critically endangered WPA schedule চাওঁ তেতিয়াহ'লে schedule 1ত পৰে CITES appendix 1ত পৰে আৰু এই pygmy hawk যিটো হৈছে smallest and rarest species of wild pig globally it builds its own nest with a roof okay so এই pygmy hawk যিটো আছে সিহঁতে নিজৰ ঘৰ বনায় আৰু ঘৰটো এনেকাকে বনায় য'ত নেকি এটা ছট এটা থাকে okay ছট এটা থাকে য'ত নেকি roof এটা থাকে so এই হিচাপে সিহঁতে ঘৰ বনায় আৰু খেৰ চেৰ ইত্যাদি লৈ পেলাই সিহঁতে তেনেকাকে ছট বনাই দিয়ে it indicates the health of its primary habitat tall and wet grasslands okay so ইয়াতে এইটো কথা কোৱা গৈছে that য'ত নেকি grasslands বিলাক বহুত ভাল grasslands আছে ঠিক আছে য'ত নেকি এটা ভাল healthy grassland ecosystem য'ত নেকি আছে তাতে এনেকা ধৰণৰ pygmy hawk আমি দেখা পামেই পাম okay normally চাব গ'লে এনেকা গাহৰি দৰে হয় ধৰি লওক ঠিক আছে কিন্তু অলপমান সৰু হয় সাইজটো যদি আমি চাওঁ বিৰাটে সৰু হয় it prefers undisturbed grassland regions majorly found in Manas Tiger Reserve in Assam আৰু ক'ত পোৱা যায় বুলি কৈছে মেইনলি আমাৰ Manas Tiger ৰিজাৰ্ভৰ মানসত পোৱা যায় বুলি ইয়াতে কোৱা গৈছে সো এইখিনি ডিটেইলছটো আমি গম পাই গলো নাও এতিয়া চাওঁ হক আনসাৰটো আমি ক্ৰেক কৰিবলৈ পাৰো নে নোৱাৰো সো ইয়াতে প্ৰথমত কোৱা গৈছিলে ইট ইজ দ্য স্মলেষ্ট এণ্ড দ্য ৰেয়াৰেষ্ট স্পিচিছ অফ এ ৱাইল্ড পিগ গ্লোবেলি সো এইটো যদি আমি চাওঁ স্মলো হয় আৰু বহুত ৰেয়াৰো হয় ৰাইট গতিকে এইটো যদি আমি চাওঁ দিস ইজ সেকেন্ড ৰাইট তাৰ পিছত যদি আমি চাওঁ ইট বিল্ডছ নেষ্ট উইথ এ রুফ এ ৰেয়াৰ বিহেভিয়াৰ এমং পিগছ দিস ইজ অলসো ৰাইট থাৰ্ড নম্বৰটো যদি আমি চাওঁ ইট ইজ প্ৰাইমেলি ফাউণ্ড ইন দ্য নামদফা টাইগাৰ ৰিজাৰ্ভ সো প্ৰাইমেলি আমি ক'ত দেখা পাওঁ এইটো মানসতে দেখা পাওঁ গতিকে দিস স্টেটমেন্ট ইজ ৰং সো থাৰ্ড ইজ ৰং তেতিয়াহ'লে 1 and 2 ইজ দ্য ৰাইট আনসাৰ ঠিক আছে সিম্পল এজ দ্যাট কিন্তু এটা চাগে আপোনালোকে বহুত কনফিউজ হৈছে that IUCN কি আছিলে WPA কি আছিলে CITES কি আছিলে ৰাইট এইবিলাকৰ ওপৰত যদি কোৱেশ্চন আহি যায় আৰু চান্সেছ আছে that এইবিলাকৰ ওপৰতো কোৱেশ্চন আহিবলৈ পাৰে গতিকে IUCN কি হয় WPA কি হয় সেইবিলাকৰ কথাও আপোনালোকে অলপ চলপ জানি ল'ব লাগে
তাৰ আগতে আৰু এটা কুৱেশ্যন এটা সলভ কৰি লওঁ আহক which of the following species is considered as a biological indicator of tall wet grassland ecosystem health okay so এই মাত্ৰ আমি হেতুৰে কথা পাতিলো that pygmy hawk যত নেকি ভাল এটা healthy grassland ecosystem থাকে তাতে pygmy hawk থাকাৰ chances বহুত বেছি so আমাৰ এইখিনি জায়গাত আছে মালসৰ এইখিনি জায়গাত আছে গতিকে ইয়াতে pygmy hawk আছে so ইয়াৰ correct answer টো কি হ'ব guys B pygmy hawk will be the right answer ঠিক আছে চলো না IUCN statusত আমি দেখা পাইছো that কিছুমান categories বিলাক আছে like critically endangered species vulnerable species এই পিকচাৰটো চালে আপোনালোকে বেছি ভালকে গম পাব ৰাইট ইয়াতে আমাৰ আছে not evaluated data deficient least concerned near threatened vulnerable endangered critically extinct in the wild আৰু extinct so যেনেকৈ ওপৰলৈ গৈ আছো তেনেকৈ severity টো বাঢ়ি গৈ আছে ওকে মানে এটা স্পিচিছ একেবাৰে নোহোৱা হৈ গৈ আছে যদি আমি এক্সটিংক্টত ৰাখি দিও তাৰ মানে কি হৈ গল একেবাৰে নোহোৱা হৈ গল স্পিচিছটো ঠিক আছে যদি আমি এক্সটিংক্ট ইন দা ওয়াইল্ড বুলি কৈ দিও তাৰ মানে কি থাকিব পাৰে এটা দুটা এনেকা জংগলত থাকিবলৈ পাৰে কিন্তু আমি ইমানখিনি আমি ঢুকি পোৱা নাইগে ওকে এটা দুটা সাগে আমি পাইছো তেনেকুৱা হ'ব ঠিক আছে সো তেনেকুৱাকে আমি যেটো থ্ৰেটেন্ড আছে কিমানখিনি থ্ৰেটেন্ড কৈছে সেই থ্ৰেটেন্ডটো বাঢ়ি গৈ থাকে যেনেকৈ আমি আপাৰ ক্যাটেগৰিজ বিলাকত গৈ থাকো ঠিক আছে না আমি এটা কথা কম পালো তাত ইমানখিনি ক্যাটেগৰিজ আছে আন্ডাৰ IUCN কিন্তু সেই ক্যাটেগৰিজ খিনি কি হিচাপত বনাইছে হেতু জানাটো বহুত বেছি ইম্পৰ্টেন্ট সো টোটাল যদি আমি চাও পাঁচটা ক্ৰাইটেৰিয়া আছে ওকে IUCN যে ক্যাটেগৰি বিলাকত এনিমেলস বিলাকক ভৰাই দিয়ে কি হিচাপে ভৰাই দিয়ে পাঁচটা ক্যাটেগৰি পাঁচটা ক্ৰাইটেৰিয়া আছে ফাৰ্স্ট ক্ৰাইটেৰিয়াটো হৈ গল পপুলেশন ৰিডাকশন ৰেট ওকে পপুলেশন ৰিডাকশন ৰেট সো বহুত বেছি যদি পপুলেশন কমি গৈ আছে আগৰ যোৱা বছৰ যদি সাপোজ 100টা আছিল আৰু এবাৰ যদি সাপোজ 10টা থাকি গল তে আমি কি কৰিম তা ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ডত ভৰাই দিম ঠিক আছে বুজি পালে তেনেকুৱাই যদি আমি চাও এক্সটেন্ট অফ অকারেন্স সো কিমান ডাঙৰ ৰেডিয়াস বা কিমান ডাঙৰ জায়গা এটাত পোৱা যায় ওকে কম জায়গাত পোৱা যায় বহুত ডাঙৰ জায়গাত পোৱা যায় সেই হিচাপে যদি আমি চাও তেতিয়ালে বহুত কম মানে ঠাইতে খালি পোৱা যায় মানে বহুত বিচাৰিলো নেপালো বাট এই অকমান জায়গাতহে পালো মানে সেই বস্তুটো সেই স্পিচিছটো অকল হেখিনি জায়গাতে থাকে বেছি ইফালে নাযায়গে ওকে থ্ৰেটেন্ড এটা অলৰেডি ফিল কৰি আছে সো এক্সটেন্ট অফ অকারেন্স যদি লেস দেন 100 স্কয়ার কিলোমিটার অফ আছে তেতিয়াহলে আমি ক্রিটিক্যালি এন্ডেঞ্জার্ড বুলি কম আৰু যদি লেস দেন 5000 কিলোমিটাৰ 5000 কিলোমিটাৰটো বহুত ডাঙৰ এৰিয়া ৰাইট সো গটিকে আমি কি বুলি কম দ্যাট যথেষ্টখিনি আছে গটিকে ইমানো বেছি থ্ৰেটেন পোৱা নাই Then again যদি আমি চাও এৰিয়া অফ অকুপেন্সি সো ইয়াতে যদি আমি চাও তেতিয়াহলে সব জায়গাৰ সব স্পিচিছ বিলাকৰ কি থাকে এটা অকুপেন্সি থাকে লাইক হিয়তে ইহতে নিচে ইকোলজিক্যাল নিচেৰ কথা শুনিছে চাগে ইকোলজিক্যাল নিচে বুলি কলে এনেকুৱা হ'ব এটা পাৰ্টিকুলাৰ স্পিচিছে কি কৰে এটা ঠাইলে যায় আৰু তাতে গৈ পেলাই হান্টিং কৰে এটা ঠাইলে যায় তাতে গৈ পেলাই শুৱে এটা ঠাইলে যায় তাতে গৈ পেলাই এগস বা ৰিপ্ৰডাকচনৰ কামবিলাক কৰে সো সেই হিচাপে আমি যদি চাও তেতিয়াহলে এৰিয়া অফ অকুপেন্সি লৈ পেলাও হেতক বেলেগ ক্ৰাইটেৰিয়া আছে সো দিস ইজ আৱাৰ থাৰ্ড ক্ৰাইটেৰিয়া ফোৰ্থ ক্ৰাইটেৰিয়া হৈ গল পপুলেশন সাইজ গোটেই পৃথিৱীখনত যদি লেস দেন 250 টা আছে তেতিয়া আমি কি বুলি কম ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড বুলি কম যদি লেস দেন 2500 আছে আমি এন্ডেঞ্জাৰ্ড বুলি কম আৰু যদি লেস দেন 10000 আছে আমি ভালনাৰেবল বুলি আমি কম ওকে আপোনালোকে চাগে ভালকে ইমানটা দেখা পোৱা নাই কিন্তু মই এনসাৰ কৰিছো তাৰ আপোনালোকে যেতিয়া পিডিএফ টো পাব পিডিএফ টো পালে আপোনালোকে ভালকে বুজি পাব বাট মিনৱাইল আপোনালোকে এটা কাম কৰক যে আপোনালোকে গোটেইখিনি বস্তু চাই থাকক ওকে আৰু কথাখিনি শুনি থাকক পপুলেশন ৰেষ্ট্ৰিকশন হিচাপে যদি আমি চাও তেতিয়ালে কিমানখিনি হিয়তৰ ম্যাচিউৰ ইন্ডিভিজুৱেলস বিলাক আছে ওকে এডাল্ট কিমান আছে আৰু মেল কিমান আছে ফিমেল কিমান আছে হেতুৰ ওপৰত ডিপেন্ড কৰে যদি ফিমেল বহুত কম আছে তেতিয়া কি হ'ব পপুলেশনটো আগবাঢ়িব জানো নেবাঢ়িব ৰাইট যদি এডাল্ট বেছি নাই তেতিয়া পপুলেশন আগবাঢ়িব জানো আগবাঢ়িব পাৰে কিন্তু বহুত সময়ৰ পাছতে বাঢ়িব সো হেতু আনাদাৰ ক্ৰাইটেৰিয়া এটা হৈ গল তাৰ পিছত যদি আমি চাও আৰু এটা ক্ৰাইটেৰিয়া আছে which is extinction probability সো এটা হৈ গল আমাৰ 6 নম্বৰ ওকে মই আগতে পাঁচটা ক্ৰাইটেৰিয়া আছে বুলি কৈছিল একচুয়ালি ছটা ক্ৰাইটেৰিয়া আছে আৰু সেই ছটা ক্ৰাইটেৰিয়াৰ ভিতৰত 6 নম্বৰটো হৈছে আমাৰ কি দ্যাট কিমানখিনি লাষ্ট 10 ইয়াৰ্ছত কিমানখিনি পপুলেশন কমি গল যদি লাষ্ট 10 ইয়াৰ্ছৰ ভিতৰত যদি 50% পপুলেশন বা তাতছে বেছি যদি কমি গল তেতিয়া আমি ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ডত ঠালিম ওকে দেন এগেইন আমি যদি লাষ্ট 20 ইয়াৰ্ছত যদি more than 20% পপুলেশন এটা পাৰ্টিকুলাৰ স্পিচিছৰ কমি গৈছে তেতিয়া আমি কি বুলি কম endangered species বুলি কম and so on ওকে সো গম পালে IUCN কি হল সো এই হিচাপে এই ক্যাটেগৰি বিলাক বনাইছে আৰু এই ক্যাটেগৰি বিলাকত স্পিচিছ বিলাকৰ নাম ভৰাই গৈ থাকে আমাৰ IUCN ওকে সো IUCN ৰ কথা যদি আমি চাও তেতিয়াহলে বুজি পালো আই সাপোজ আপোনালোকে যথেষ্টখিনি বুজি পালে নেক্সট যদি আমি চাও WPA ওয়াইল্ড লাইফ প্ৰটেকচন এক্ট
WPA Wild Life Protection Act 1972 পাছ হৈছিলে এইটো আমাৰ ভাৰতৰ এক্ট এটা হয় আৰু তাৰ আন্ডাৰত আমি কি কৰিছো কিছুমান প্ৰভিজন বিলাক পাইছো আৰু ইয়াতো আমি কি কৰিছো কিছুমান শিডিউল বিলাক বনাই লৈছো ৰাইট সো যেনেকৈ আমি গম পাইছো যে কিছুমান স্পিচিছ বিলাক আছে সিহঁতৰ প্ৰটেকশ্যনৰ বিৰাটে বেছি ইম্পৰ্টেন্ট আৰু আমাৰ ইণ্ডিয়াতনো কি জানেনে আমাৰ গাঁও বিলাকত চাব গ'লেতো হান্টিং কৰাত লাগি যায় একদম ওকে কিবা এটা স্পিচিছ দেখিলে এটা হান্টিং কৰাত লাগি যায় সেইটো আগৰ পৰা আমাৰ প্ৰচলিত এটা বস্তু এটা হয় সো ইয়াতে যদি আমি চাওঁ আমাৰ এনিমেলছ বিলাকক বচাবৰ কাৰণে ওকে নট অনলি এনিমেলছ বাট প্লান্টছ এজ ৱেল সিহঁতক বচাবৰ কাৰণে আমি কি কৰিছো কিছুমান আমি ৰুলছ বিলাক বনাইছো যে আপোনালোকে যদি ইটো কেটেগৰী মানুহবিলাকক ইটো কেটেগৰী যদি এনিমেলছ বিলাকক হাৰ্ম কৰে বা হান্টিং কৰে তেতিয়া আপোনালোকৰ ইমানখিনি ফাইন লাগিব ওকে বা জেলো হ'ব পাৰে বা পানিচমেন্টো হ'ব পাৰে সো সেই হিচাপে শিডিউলছ কেইটামান বনোৱা হৈছে ডেট শিডিউল 1ত যিকেইটা আছে ওকে শিডিউল 1ত যিকেইটা আছে লাইক ফৰ এক্সাম্পল ব্লেক বাঘৰ কথাটো সকলোৱে জানে ৰাইট দেন এগেন স্লথ বিয়াৰ চিতা সোয়াম ডিয়াৰ ওকে সো ব্লেক বাঘ এটা বেলেগ বস্তু হয় আৰু চিংকাৰা এটা বেলেগ বস্তু হয় কিন্তু দেই আপোনালোকে মিক্স নকৰিব বহুতে ভাবে ব্লেক বাঘ চিংকাৰা একে বাট একচুৱেলি এইটো বাবাৰ বেলেগ বেলেগ হয় সো শিডিউল 1ত একেটা এনিমেলছক ভৰাই দিয়া গৈছেগে আৰু এইকেইটা এনিমেলছে পুৰা হাইয়েষ্ট লেভেলৰ প্ৰটেকশ্যন পায় ওকে একেটা এনিমেলছক যদি আমি হাৰ্ম কৰো তেতিয়াহ'লে আমাৰ ফাইন ইত্যাদি বহুত বেছি লাগিব শিডিউল 2ত কি আছে নীল গাই আছে ইণ্ডিয়ান ফ্লাইং ফক্স দেন এগেইন আন্দামান বুলবুল এটসেট্ৰা সো সিহঁতেও প্ৰটেকশ্যন পাই আছে বাট শিডিউল 1ত যে অলপমান কম পাই আছে ওকে গতিকে আমাৰ ফাইন চাইন লাগিব কিন্তু অলপমান কম লাগিব যদিহে আমি সিহঁতৰ হান্টিং কৰো শিডিউল 3ত যদি আমি চাওঁ তেতিয়াহ'লে এক্সাম্পল কি দিছে নীল কুৰিঞ্জি দিছে পিকচাৰ প্লেন্ট দিছে টি টাৰ্মেৰিক এটসেট্ৰা সো শিডিউল 3ত আমাৰ এগেইন প্ৰটেক্টেড প্লান্ট স্পিচিছ বিলাক আছে শিডিউল 4ত যদি আমি চাওঁ স্পেচিমেন্স লিষ্টেড ইন এপেন্ডিসেছ আন্ডাৰ দ্য CITES সো এক্সাম্পল কি হৈ গ'ল ৰিভাৰ ডলফিন স্পাইডাৰ মাংকি এটসেট্ৰা সো CITESৰ আন্ডাৰত যিখিনি আছে সিহঁতক আমি শিডিউল 4ত ৰাখিছো ওকে সেই হিচাপে চাব গ'লে আৰু এটা শিডিউল আছে which is শিডিউল নম্বৰ 5 শিডিউল নম্বৰ 5ত আমি কাক ৰাখিছো যেনেকৈ আমি ক্ৰো ওকে দেন ৰেটছ মাইছ এটসেট্ৰা সো এইবোৰ কি হৈছে যে এইবোৰক আমি যদি মাৰি দিওঁ হত্যা কৰি দিওঁ হাৰ্ম কৰি দিওঁ তেতিয়া আমাক চৰকাৰে একো ধৰণৰ বস্তু নকয় ইনষ্টেড ক'ব থেংক ইউ বুলিও ক'ব পাৰে ওকে নকয় বাৰু থেংক ইউ বাট ষ্টিল সো ক্ৰো ৰেটছ মাইটছ এইবিলাক হৈ গ'ল তেনেকুৱা আগতে শিডিউল 6 এটাও আছে ওকে শিডিউল 6ত আমি কাক ৰাখিছো আমি আমাৰ কিছুমান পেৰাসাইটিক প্লেন্টছ বিলাক আছে সেইবিলাকক ৰাখিছো দেন আমাৰ ৰেড ভান্ডা ওকে ৰেড ভান্ডা দেন এগেইন আমাৰ ব্লু ভান্ডা পেৰাসাইটিক প্লেন্টছ বিলাক যেনেকা সৰি পিকচাৰ প্লেন্টছ বিলাক যেনেকুৱা আছে পিকচাৰ প্লেন্টছকো আমি ইয়াতে ৰাখিছো ইন শিডিউল 6 সো এইখিনি আমি কেটেগৰিজ বিলাক ৰাখিছো কিয় কাৰণ আমাৰ কিছুমান স্পিচিছ বিলাক নোহোৱা হৈ গৈ আছে সো সেইটোৰ কাৰণে আমি সিহঁতক যাতে নেকি আমি ৰাখি থব পাৰো ওকে যাতে নেকি সিহঁতে আৰু বহুত দিন কেইদিনমান চাই ওকে সেই হিচাপে আমি এইখিনি আমাৰ একচনছ বিলাক লৈছো ঠিক আছে সো WPA এক্টৰ আন্ডাৰত এই আমাৰ শিডিউলছ খিনি আছে ঠিক আছে ওকে শুনিছো স্যাৰ আজি টেষ্ট পেপাৰখন এবাৰ ডিসকাস কৰিব নেকি আচ্ছা ঠিক আছে কুলদীপ ওকে ঠিক আছে আই উইল ডু দ্যাট ওকে মই এবাৰ ডিসকাস কৰি দিম আজি টেষ্ট পেপাৰটো বাকি কেনে লাগিলে এক্সামটো দি আপোনালোকৰ ভাল লাগিল বুলি মই আশা কৰিছো নৱদ্বীপে এই আনসাৰ দিছিলে কোনটো আনসাৰ দিছিলে এবাৰ চাই লওঁ এই আনসাৰটো দিছিলে ন ঠিক আছে ভেৰি নাইস নৱদ্বীপ আৰু এটা কুৱেশ্যন মই দিছিলো ইয়াতে ইয়াৰ আনসাৰটো আমাৰ পিগমি হক হৈ যায় বেয়া নাপাব মোৰ অলপমান চৰ্দি লাগিছে চ' বাট মই যিমান পাৰো সিমানকে মই ভালকে ডেলিভাৰ কৰিবৰ কাৰণে চেষ্টা কৰিম ওকে চ' আপোনালোকে যদি কথা পাতি থাকে এনেকুৱা তেতিয়া মোৰ বিৰাট ভাল লাগিব তেতিয়া মোৰ এনেকুৱা ভাগৰ লাগি থকা যেন একেবাৰে ফিল নহব চ' আশা কৰিছো তেতিয়াহ'লে আপোনালোকে কথা পাতি থাকক আচ্ছা নেক্সট আহি গ'ল আমাৰ চাইটছ এই মাত্ৰ আমি চাইটছৰ কথা শুনিছিলো ৰাইট চাইটছ চ' নেক্সট আহি গ'ল আমাৰ চাইটছ চাইটছৰ আন্ডাৰত যদি আমি চাওঁ তেতিয়াহ'লে তিনটা এপেণ্ডিক্স আছে ওকে এতিয়ালৈকে আমি কি দেখিলো IUCN আছে IUCNৰ আন্ডাৰত বহুত আছে লিষ্ট কনচাৰ্ন আছে ৰাইট ভালনাৰেবল থ্ৰেটেন নিয়ৰ থ্ৰেটেন দেন এগেইন এন্ডেঞ্জাৰ্ড ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড এক্সটিংক্ট ইন দ্য ৱাইল্ড ৰাইট দেন এগেইন আমাৰ WPA আন্ডাৰত আমাৰ 6টা শিডিউল আছে তেহি সিমিলাৰলি চাইটছৰ আন্ডাৰত কেইটা আছে আমাৰ তিনটা এপেণ্ডিক্স আছে এবাৰ আমি শিডিউল বুলি নকওঁ আমি এপেণ্ডিক্স বুলি আমি কওঁ ওকে চ' চাইট যদি আমি চাওঁ মেইনলি
ট্ৰাফিকিং যিবিলাক আমাৰ এনিমেলছ বিলাকৰ ট্ৰাফিকিং হৈ থাকে ওকে তাৰ ওপৰতে আমাৰ এইটো হেৰি হৈছে ওকে সো যাৰ নেকি যিবিলাক এনিমেলছ বিলাকৰ ইম্পৰ্ট এক্সপৰ্ট বহুত হৈ থাকে যেনেকুৱা আজি তাৰিখতটো নহয় আগতে বহুত বেছি হৈছিল কাৰোবাক কিবা এটা এনিমেল জন্তু এটা ভাল লাগিলে পইচা পাতি আছে যদি লৈ গুচি আহে ৰাইট লিগেলি হওক বা ইলিগেলি হওক তো লিগেলি আনে যদি বহুত ভাল কথা কিন্তু ইলিগেলি আনে যদি বেয়া কথা ৰাইট চ' সেইবিলাক বস্তুকে কন্ট্ৰল কৰিবৰ কাৰণে কুলদীপ শইকীয়া ছাৰ ধুনীয়া আছিলে পেপাৰখন ভেৰি নাইচ 8টা কেটেগৰী আছে IUCN ভেৰি নাইচ চ' সেইবোৰে ঠিক কৰিবৰ কাৰণে এটা যাতে নেকি এটা আমাৰ চুপাৰভিজন এটা থাকে কোনটো এনিমেল ক'ৰ পৰা ক'ৰলৈকে গৈ আছে কোনটো এনিমেলক কিমানখিনি প্ৰটেকশ্যন লাগে কোনটো এনিমেলক বহুত ইলিগেলি এটা কাণ্ট্ৰিৰ পৰা এটা কাণ্ট্ৰিলৈকে ট্ৰান্স বাউণ্ডাৰী মুভমেণ্ট কৰাই আছে সেইবিলাক বস্তু ঠিক কৰিবৰ কাৰণে ভালকে আমি মনিটৰ কৰিবৰ কাৰণে আমি চাইটছটো ৰাখিছো আৰু চাইটছৰ আণ্ডাৰত আমি 3টা এপেণ্ডিক্স ৰাখিছো যাতে নেকি কিছুমান এনিমেলছ আছে সিহঁতক বহুত বেছি প্ৰটেকশ্যন লাগে বহুত বেছি ভালকে মনিটৰ কৰিব লাগে কিছুমান আছে সেইবিলাকক মনিটৰ ইমান এটা কৰিব নালাগে ৰাইট সেই হিচাপে চাব গ'লে আমি 3টা কৰিছো এই 3টা এপেণ্ডিক্সৰ কথা চাওঁ আহক ফাৰ্ষ্ট এপেণ্ডিক্সত লিখা আছে স্পিচিছ আৰ থ্ৰেটেড উইথ এক্সটিংকশ্যন চ' ইয়াতে যিবিলাক স্পিচিছ বহুত বেছি একদম এক্সটিংকশ্যন হোৱাৰ একদম হেৰিত আছে ওকে লাইক ইমান বেছি ইলিগেলি সিহঁতক ট্ৰাফিকিং কৰি সিহঁতক এতিয়া কি হৈছে সিহঁতক এক্সকিউজ মি সিহঁতৰ একদম এনডেঞ্জাৰ্ড হৈ গৈছে অলমষ্ট এনডেঞ্জাৰ্ড হৈ গৈছে ঠিক আছে সিহঁতৰ বহুত বেছি হাই লেভেল অফ এনডেঞ্জাৰ্ডত সিহঁতে ভুক্তভোগী হৈ আছে চ' সেইবিলাকক আমি ক'ত ৰাখিম এপেণ্ডিক্স 1ত ৰাখিম অ'কে এপেণ্ডিক্স 2ত কাম ৰাখিম ডেট যিবিলাক এনডেঞ্জাৰ্ড ইমান বেছি থ্ৰেটেন পোৱা নাই অ'কে বাট থ্ৰেটেনিং পোৱাৰ সম্ভাৱনা আছে অ'কে আজি তাৰিখত ঠিকে আছে কিন্তু কালি পৰহি গৈ পেলাই ইয়াৰ দিগদাৰ আছে তাকো আমাৰ হিউমেন বিঙে টাৰ্গেট কৰিবই আৰু অ'কে চ' তেনেকুৱা বিলাকক আমি কি বুলি কৰিম এপেণ্ডিক্স 2ত ৰাখিম অ'কে দেন এগেইন এপেণ্ডিক্স 3ত আমি কাক ৰাখিম যদি কিছুমান কাণ্ট্ৰি বিলাক আছে কিছুমান কাণ্ট্ৰি বিলাকে নিজৰ নেশ্যনেল এনিমেল থাকে ৰাইট দেন নেশ্যনেল বাৰ্ড থাকে ৱাটাৰ এনিমেল থাকে চ' সেইবিলাকো যদি আমি চাওঁ তেতিয়াহ'লে সিহঁতে আহি পেলাই নিজে চাইটছক ক'ব দেন আপোনালোকে আমাৰ এইটো এনিমেলো আপোনালোকে ৰাখি লওক আণ্ডাৰ চাইটছ ঠিক আছে কাৰণ কালি পৰহি যদি আমাৰ কিবা এটা হৈ যায় অ'কে তেতিয়া কোনে চম্ভালিব আমাৰ ষ্টেট বাৰ্ডটোক বা ষ্টেট এনিমেলটোক অ'কে চ' সেইবোৰক আমি কি কৰো সেইবোৰক আমি এপেণ্ডিক্স নাম্বাৰ 3ত ৰাখি দিওঁ অ'কে এপেণ্ডিক্স নাম্বাৰ 3ত ৰাখি দিওঁ যাতে নেকি আমি অলপ চলপ আমি কি কওঁ অলপ চলপ আমি যাতে নেকি ভালকে মনিটৰ কৰি চৰি থাকো আৰু ঠিক আছে চ' এপেণ্ডিক্স 1 বহুত বেছি চিভিয়াৰ এপেণ্ডিক্স 2 অলপমান লেছ চিভিয়াৰ এপেণ্ডিক্স 3 একদম চ' আৰু ঠিক আছে চ' এপেণ্ডিক্স 3 কাৰণে যদি আমি চাওঁ এটা লিখা আছে দেট এপ্ৰপ্ৰিয়েট ইয়াৰ যদি আমি ট্ৰেডিং কৰো এটা কাণ্ট্ৰিৰ পৰা বেলেগ এটা কাণ্ট্ৰি যদি আনা নিয়া কৰি ইম্পৰ্ট এক্সপৰ্ট কৰো তেতিয়াহ'লে ইয়াতো আমাৰ চাৰ্টিফিকেট ইত্যাদি লাগিবগে অ'কে চ' চাব গ'লে গোটেইখিনিতে চাৰ্টিফিকেট লাগিব কিন্তু এপেণ্ডিক্স 1ৰ যিখিনি আছে সেইকেইটা জীৱ জন্তু যিমানে যি আপোনালোকে হেৰি নকৰে কিয় চাৰ্টিফিকেট ইত্যাদি নোলোৱাই কিয় কিন্তু ইয়াৰ কি হ'ব ইণ্টাৰনেশ্যনেলি এটা কাণ্ট্ৰিৰ পৰা বেলেগ এটা কাণ্ট্ৰিত আপুনি এই পাৰ্টিকুলাৰ স্পিচিছটোক এপেণ্ডিক্স 1ত থকা স্পিচিছ কেইটাক আপুনি মাইগ্ৰেট কৰিব নোৱাৰে ট্ৰান্স বাউণ্ডাৰী পাৰ কৰি পেলাই ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী পাৰ কৰি পেলাই ইফাল কৰিবলৈ নোৱাৰে ফৰ এক্সাম্পল ইয়াতে ধুনীয়াকে দিয়া আছে আমাৰ এপেণ্ডিক্স 1ত আমাৰ ওৱান হৰ্ন ৰাইনো বা আমাৰ আফ্ৰিকান ৰাইনোচেৰাছ অ'কে চ' আফ্ৰিকান ৰাইনোচেৰাছ হওক বা আমাৰ বেলেগ জাৱান হওক বা সুমাত্ৰান হওক ৰাইট এইবোৰক যদি আমি চাওঁ বহুত বেছি কম আছে আৰু সিহঁতক আমি বেলেগ কাণ্ট্ৰিত নিয়াৰ আমি ৰিস্কটো উঠাবলৈ নোৱাৰো সিহঁতে য'ত আছে যেনেকে আছে তেনেকে সিহঁতে ভালকে থাকিব দিব লাগে সেইখিনি জাগাতে আমি সিহঁতক যিমান পাৰো ভালকে প্ৰটেকশ্যন দিবলৈ লাগে অ'কে চ' এইবিলাক হৈ গ'ল এপেণ্ডিক্স 1 এপেণ্ডিক্স 1ত যদি আমি চাওঁ কমাৰ্চিয়েল ট্ৰেড তাতে একেবাৰে না অ'কে একদম ন দেন এপেণ্ডিক্স 2ত যদি আমি চাওঁ তেতিয়াহ'লে ইয়াতে অলপমান চাৰ্টিফিকেট দিব পাৰে অ'কে অলপমান চাৰ্টিফিকেট দিব পাৰে অলপমান মুভমেণ্ট কৰিবৰ কাৰণে কিন্তু এপেণ্ডিক্স 3ত যদি আমি চাওঁ তেতিয়াহ'লে ইয়াতো চাৰ্টিফিকেট লাগিব চ' এপেণ্ডিক্স 2ত যদি আমি চাওঁ তেতিয়াহ'লে আমাৰ ফ্লাৱাৰ আছে লাইক আমাৰ অৰ্কিডছ কেইটামান আছে তেনেকে আমাৰ কিছুমান ফ্ৰগছ বিলাক আছে সেই ফ্ৰগছ বিলাকক আমি এপেণ্ডিক্স 3ত আমি ৰাখিছো চ' বহুত বেছি চিভিয়াৰ হাই চিভিয়াৰ অ'কে ইয়াতে অলপমান লেছ চিভিয়াৰ আৰু ইয়াতে ইমান এটা চিভিয়াৰ নহয় বাট কিছুমান কাণ্ট্ৰিয়ে ইচ্ছা কৰি পেলাই যে আপোনালোক আমাৰ এইটো এনিমেলকো এপেণ্ডিক্সত ভৰাই দিয়ক যাতে নেকি অলপ চলপ প্ৰটেকশ্যন পাই থাকে আজিৰ তাৰিখৰ পৰাই ঠিক আছে চ' দিছ ইজ আৱাৰ চাইটছ ঠিক আছে চাইনিজ পেংগলিন এপেণ্ডিক্স 1 ভেৰি নাইচ মুভিং অন আচ্ছা চ' কুৱেশ্যন এটা পাই গলো আমি এগেইন কনচিডাৰ দ্য ফলোইং পেয়াৰ্স চলো এনচাৰ কৰো গাইছ এনেকুৱা কুৱেশ্যনৰে এনচাৰ্ছ বিলাক আমি এক্সাম হলত একদম দিবলৈ নোৱাৰা হৈ যাব
ৰাইট চ' সেইটোৰ কাৰণে এইবিলাকৰ কথাও জানিব লাগে আৰু এইবিলাক যদি আমি চাওঁ বহুত ইজি স্কোৰিং হয় বহুত ইজিলি আমি এইবিলাক স্কোৰ কৰিব পাৰো যদি আমি অলপ চলপ ফেকচুৱেল নলেজ ৰাখি থওঁ আমাৰ লগত ৰাইট চ' সেইকাৰণে এইবিলাক বিৰাট ইম্পৰ্টেণ্ট আৰু বহুত বেছি ইজি স্কোৰিং হয় মেথছৰ নিচিনা বুলি ভাবিলো এক্সকিউজ মি মেথছত যেনেকৈ আপোনালোকে যদি ফৰ্মুলা জানে তেতিয়াহ'লে একদম কাৰেক্ট আনচাৰ ওলাবই ওলাব তেনেকুৱাই ইয়াতে আপোনালোকে কোনটো এনিমেলৰ কোনটো ষ্টেটাছ হয় সেইটো যদি জানে তেতিয়াহ'লে কাৰেক্ট আনচাৰ দিবই দিব ওকে চ' কনচিডাৰ দ্য ফলোইং পেয়াৰ্ছ আৰু WPA চিডিউল আৰু মই ক'লো WPA ৰ কেইটা চিডিউল আছে গাইজ WPA ৰ আমাৰ টোটেল 6টা চিডিউল আছে তাৰে ভিতৰত এইকেইটা কোনটো চিডিউলত আছে চ' ফাৰ্ষ্ট থিং যদি আমি চাওঁ স্পেচিছ ৰেড পাণ্ডা যদি আমি চাওঁ চিডিউল 1ত আছে বুলি কৈছে ওকে দেন এগেইন যদি আমি চাওঁ ঢলে ক'ত আছে চিডিউল 1ত আছে বুলি কৈছে গল্ডেন লাংগুৰ ক'ত আছে চিডিউল 1ত আছে বুলি কৈছে আপোনালোকে যদি চাইছে তেতিয়াহ'লে আপোনালোকে কমেন্ট সেকশনত কমেন্ট কৰক ওকে যদি কাৰেক্ট এনসাৰটো জানে তেতিয়াহ'লে কমেন্ট কৰক মই চাই আছো বাৰু এক্সকিউজ মি চলো চ' বেকগ্ৰাউণ্ড নলেজ খিনি জানি লওঁ তেতিয়াহে আমি আৰু ভালকে গম পাম ৰাইট চ' বেকগ্ৰাউণ্ড নলেজ চাওঁ চ' এতিয়া আহি গ'ল আমাৰ ঢলে এছিয়াটিক ৱাইল্ড ডগ বা আমি ইণ্ডিয়ান ৱাইল্ড ডগ বুলিও কওঁ অকে চ' দেখিবৰ কাৰণে একদম কিউট অকে দেখিবৰ কাৰণে একদম কিউট হয় কিন্তু বহুত বেছি খাতাৰনাক হয় অকে কিউট হয় সেইকাৰণে এনেকে আঁকি দিব মন গ'ল সেইকাৰণে আঁকি দিলো আৰু দেই বেয়া নহ'ব চ' এছিয়াটিক আমাৰ ইণ্ডিয়ান ৱাইল্ড ডগ হয় অকে যাক নেকি আমি ঢলে বুলিও আমি ঠিক আছে চ' ঢলেৰ যদি আমি ষ্টেটাছ বিলাক চাওঁ তেতিয়াহ'লে IUCN ষ্টেটাছ এনডেঞ্জাৰ্ড অকে পপুলেশ্যন কমি কমি আহিছে চাইটছৰ যদি আমি চাওঁ তেতিয়াহ'লে এপেণ্ডিক্স 2 ঠিক আছে সিভিয়াৰ হয় বাট ইমানো বেছি সিভিয়াৰ নহয় ইয়াৰ যদি ইফাল ইফাল কৰো আমি ইয়াৰ চাৰ্টিফিকেট ইত্যাদি পাৰমিট ইত্যাদি ল'ব লাগিব আমি ইণ্টাৰনেশ্যনেল হেৰি যদি আমি কৰো WPA যদি আমি চাওঁ তেতিয়াহ'লে শিডিউল 2ত আছে বুলি কৈছে ঠিক আছে দেন কি হয় এইটো এনিমেলটো অলপমান বেকগ্ৰাউণ্ড ৱাইল্ড কাৰ্নিভৰাছ এনিমেল অকে শাক পাচলি নাখায় মোৰ নিচিনা কিন্তু পুৰা কাৰ্নিভৰাছ হয় ঠিক আছে গাইজ তাৰপিছত নেক্সট যদি আমি চাওঁ মেম্বাৰ অফ ক্যানিডে ফেমিলি অকে মেম্বাৰ অফ ক্যানিডে ফেমিলি যেনেকা কুকুৰবিলাক যেনেকা থাকে শিয়ালবোৰ যেনেকা থাকে অকে and mammalia ক্লাছৰ হয় ঠিক আছে mammal হয় this also known as what Asian wild dogs বুলি আমি কওঁ okay so Asian wild dogs বুলি কোৱা হয় বা Indian wild dog বুলি কোৱা হয় scientific name কি আছে ইয়াৰ Quon alpinus okay কিন্তু actually যদি আমি লিখো এইটো আমি ইটালিক্সত লিখিব লাগে ঠিক আছে ইটালিক্সত লিখিব লাগে নাইবা আমি আন্ডাৰলাইন কৰিব লাগে whenever we write a scientific name ঠিক আছে so এইখিনি কথা গম পালো আমি কাৰ বিষয়ে ঢোলেৰ বিষয়ে এটা কোৱেশ্চনত কি আহিছিলে গাইস ঢলে শিডিউল 1ত আছে বুলি কৈছে WPS শিডিউল 1 আমি ইয়াতে কি পাইছো WPS শিডিউল 2ত আছে so this particular pair is what second to কি হৈ গল গাইস আমাৰ wrong okay let's move on আৰু নেক্সট আমাৰ আহি গল swamp deerৰ কথা ইয়াতে কোৱেশ্চনত আৰু দুটা কি সুধিছিলে ৰেড পাণ্ডা আৰু গোল্ডেন লাংগুৰ আশা কৰিছো আগতে আমি আৰু গোল্ডেন লাংগুৰ আৰু ৰেড পাণ্ডাৰ কথা পঢ়িবলৈ পাম নেক্সট আমি চাই লওঁ আহক সোয়াম ডিয়াৰটো চাবই লাগিব আমাৰ অসমত বা আমাৰ নৰ্থ ইষ্টত যথেষ্টখিনি পোৱা যায় so this makes it ultra important okay so অসমৰ পাৰ্টৰ পৰাও সুধি দিব পাৰে বা নৰ্মেল ইণ্ডিয়াৰ পাৰ্টৰ পৰা সুধি দিব পাৰে এনভাইৰনমেন্টৰ পাৰ্টৰ পৰা so সোয়াম ডিয়াৰ যদি IUCN ষ্টেটাছ চাওঁ তেতিয়াহ'লে ভালনাৰেবল গতিকে যথেষ্টখিনি ইয়াৰ আছে okay সোয়াম ডিয়াৰ আমি জংগলী গড় বুলিও কওঁ ওকে জংগলী বুলিও কওঁ আমি ওকে সো জংগলী হৰিণ বুলিও আমি কওঁ সাইটস যদি আমি চাওঁ তেতিয়াহ'লে এপেণ্ডিক্স 1 সাইটস এপেণ্ডিক্স 1 WPS শিডিউল যদি আমি চাওঁ তেতিয়াহ'লে এগেইন 1 ঠিক আছে সো ইয়াৰ আমি ষ্টেটাছ খিনি চালো ডিস্ট্ৰিবিউশন টু ওৰাং নেশনেল পাৰ্ক ওৰাঙৰ এইখিনি দেখা পোৱা যায় আৰু লাওখোৱা বুঢ়া চাপৰি আমাৰ ৱাইল্ড লাইফ চেঞ্চুৰী যিখিনি আছে আমাৰ শোণিতপুৰত সেইখিনি জায়গাটো আমাৰ পোৱা যায় ঠিক আছে so সোয়াম ডিয়াৰৰ কথা আমি পঢ়িলো দিস ইজ এগেইন ভেৰি ভেৰি ইম্পৰ্টেন্ট অসমৰ হয় অসমত পোৱা যায় যথেষ্টখিনি কোৱেশ্চন আহাৰ চান্সেছ বেছি নেক্সট আনাদাৰ ওৱান আহি গ'ল অসমৰ ৰিলেটেড বেছিভাগ হয় এইটো হৈ গ'ল ৱাইল্ড বফেলো ইয়াৰ যদি IUCN ষ্টেটাছ চাওঁ তেতিয়াহ'লে এনডেঞ্জাৰ্ড WPA যদি আমি চাওঁ তেতিয়াহ'লে শিডিউল 1 ওকে কিন্তু ইয়াৰ কথা যদি আমি চাওঁ সাইটস হোক বা CMS হোক তাতে ইহঁতে এই পাৰ্টিকুলাৰ এনিমেলটোক লিষ্টত ৰাখাই নাই ওকে কিয় কাৰণ এই পাৰ্টিকুলাৰ ৱাইল্ড বফেলোৰ ইমান এটা বেছি ইন্টাৰনেশনেল ট্ৰেডিং নহয়গে এইটো আমাৰ ৱাইল্ড বফেলো হয়গে ঠিক আছে সো কোৱেশ্চনছ বিলাক আপোনালোকে আনসাৰছ বিলাক দিবলৈ ট্ৰাই কৰিব
So found in alluvial grasslands, ক'ত পোৱা যায়? Grassland জাগাত পোৱা যায়, swamp জাগাত পোৱা যায়। Mostly চাব গ'লে আমাৰ বিল ইত্যাদি জাগাবিলাকত পোৱা যায়, okay? আৰু river valleys বিলাকতো পোৱা যায়। Largest population ইয়াৰ ক'ত আছে? আমাৰ north eastতে আছে, okay? Approximately 92% of the global population আমাৰ ইয়াতে পোৱা যায়। কি হৈছে? Wild buffalo. Located in abundant areas, water and resources, okay, ইয়াতে double হৈ গৈছে, and resources হ'ব লাগে, ঠিক আছে? চলো, so this is about our wild buffalo. So wild buffalo status খিনি আমি চালো IUCN আৰু WPA, ইয়াৰ CITES বা CMS ৰ লগত ইয়াৰ একো listed নাই, okay? Moving on, his-speed hare, okay? His-speed hare. So hare বুলি ক'লে আমি গম পাইছে, right? It's more like rabbit আৰু hare মাজত অলপমান difference এটা আছে। IUCN যদি আমি চাওঁ তেতিয়াহ'লে IUCN status ইয়াৰ হৈ গ'ল endangered। ইয়াৰ again WPA ৰ আণ্ডাৰটো ইমান এটা mention নাই, CMS ৰ আণ্ডাৰটো বা CITES ৰ আণ্ডাৰটো। Native to South Asia, WPA ৰ আণ্ডাৰত থাকিব পাৰে most probably, okay? আপোনালোকে যদি পাৰে তেতিয়াহ'লে comment sectionত জনাব, okay? So native to South Asia, historically ranged along the southern Himalayas. So southern Himalayas ফালে পোৱা যায় বা South Asia ফালে পোৱা যায়। South Asia বুলি ক'লে আমি কি দেখো? আমাৰ ইণ্ডিয়া হৈ গ'ল, বাংলাদেশ হৈ গ'ল, নেপাল হৈ গ'ল, ভূটান হৈ গ'ল, okay? এইবিলাক জেগাতে পোৱা যায়গে। Habitat fragmented, occupancy estimated at less than 500 square kilometer. Okay, so occupancy যদি আমি চাওঁ তেতিয়াহ'লে কিমানখিনি জাগা ইহঁতে খাই থৈছে, যিমানখিনি জাগা তাৰ নিচে হয়, ইকলজিকেল নিচে হয়। I hope আপোনালোকে wordটো বুজি পাইছে নিচে কি হয়। যদি বুজি পোৱা নাই তেতিয়াহ'লে comment sectionত কওক that what do you mean by নিচে, okay? নিচে বুলি ক'লে আমি কি বুজো আপোনালোকে কওক, যদি বুজি পাই বহুত ভাল কথা, যদি বুজি পোৱা নাই comment sectionত কওক, মই আপোনালোকক বুজাই দিম, ঠিক আছে? So ইয়াৰ যিটো নিচে হৈছে তাৰ occupancy যিটো হৈছে সেইটো আমাৰ কমি গৈ আছে, okay? So মই বুজাবৰ কাৰণে নিচে আৰু occupancy মই এটা sentence use কৰিছো, okay? Alternative হিচাপে, but actually তাতো difference আছে। Population decline due to agriculture, flood control and human development, এইবোৰৰ কাৰণে আমাৰ his-speed hare আমাৰ কমি গৈছে, okay? So human development বুলি অকল কৈছে, কিন্তু অকল human development বুলিয়ে নহয়, human consumptionৰ কাৰণেও, okay, use কৰে বহুত his-speed hare। ঠিক আছে guys? Next আমাৰ হৈ গ'ল Bengal florican. Bengal florican is again super duper important. আমাৰ নগাঁৱৰ ফালে যথেষ্টখিনি পোৱা যায় Bengal florican। ইয়াৰ যদি IUCN status চাওঁ তেতিয়াহ'লে it is critically endangered। WPA যদি আমি চাওঁ schedule 1ত পৰে, okay? CITES যদি আমি চাওঁ appendix 1ত পৰে। So IUCN কি হয়, WPA কি হয়, CITES কি হয়, মই এইবিলাক already আপোনালোকক বুজাইছোৱে, ঠিক আছে? আৰু ক'ত পোৱা যায়? Grassland জাগাবিলাকত পোৱা যায়, okay? In South and Southeast Asia. So গতিকে আমাৰ ইয়াৰে হয়, এইবিলাকৰে question আহিব পাৰে, ঠিক আছে? That ইয়াৰ status কি হয়, ঠিক আছে? Endangered due to intensive farming, আৰু বহুত বেছি farming আৰু poaching ৰ কাৰণে আমাৰ এই Bengal florican কমি গৈ আছে, ঠিক আছে? So this is our Bengal florican। Next, আৰু এটা তেনেকুৱা avian species যদি আমি চাওঁ তেতিয়াহ'লে হৈ গ'ল আমাৰ swamp francolin। Swamp francolin যদি আমি চাওঁ তেতিয়াহ'লে আমাৰ northern parts of India বা নেপাল এইখিনি জাগাত আমাৰ বহুত বেছি পোৱা যায়, okay? কিন্তু আমাৰ এইটো কেলে নিউজত আছিলে, নিউজত কেলে আছিলে, বিকজ বাংলাদেশত বা আমাৰ বাংলাদেশত যিখিনি আমাৰ গংগা ব্ৰহ্মপুত্ৰৰ যিটো ডেল্টাইক ৰিজন আছে সেইখিনি জাগাত এক্সটেন্ড হৈ গ'ল, আগতে পোৱা গৈছিলে, okay? আগতে পোৱা গৈছিলে কিন্তু এতিয়া কি হৈ গ'ল, এক্সটেন্ড হৈ গ'ল, সেইটো কাৰণে আমাৰ ষ্টেটাছত আছিলে, কিন্তু ষ্টিল সেইটো কাৰণে আমাৰ ষ্টেটাছত নহয়, সৰি নিউজত আছিলে, okay? বাট ষ্টিল যদি আমি চাওঁ একে কথা ক'ব গ'লে, ষ্টেটাছত আছিলে, নিউজত আছিলে, চেম কথা, ৰাইট? চ' যদি আমি চাওঁ তেতিয়াহ'লে swamp francolin যিটো হয়, কিন্তু ইয়াৰ IUCN status near threatened. Why? Because it is still found in India, Nepal and many other surrounding regions. WPA schedule 1, CITES যদি আমি চাওঁ appendix 2, okay? গতিকে ইয়াৰ with permission আমি international boundary cross কৰাবলৈ পাৰো, ঠিক আছে? So international boundary মানে আপোনালোকে এনেকৈ ভাবি লওক তাৰ passport বনাব পাৰি, okay? swamp francolin ৰ passport বনাব পাৰি, কিন্তু আমাৰ আফ্ৰিকান ৰাইনোচেৰাছৰ passport বনাবলৈ নোৱাৰি, তেনেকৈ আপোনালোকে ভাবিলো, ঠিক আছে? Next, again super duper important, Nandapa flying squirrel. So ইয়াৰ যদি IUCN status চাওঁ তেতিয়াহ'লে critically endangered, WPA schedule 2, okay? So এইটো কি হয়, rare nocturnal বুলি কৈছে, rare nocturnal flying squirrel species, that means what? ৰাতি, okay? ৰাতিহে ভাল, okay? ৰাতি লিখি দিছো মই, ডাইৰেক্ট মনত থাকি যাব আপোনালোকৰ, nocturnal মানে
ৰাতি ওকে মানে ৰাতি যিবিলাক এনিমেলছ বিলাকে যি নেকি ৰাতি এক্টিভ হয় সেইবিলাকক আমি নকটাৰ্নেল এনিমেলছ বুলি কওঁ ওকে সো কমেন্ট সেকশন দিব পাৰে আপোনালোকৰ ভিতৰত কোন কোন ওকে আপোনালোকৰ ভিতৰত কোন কোন আছে নকটাৰ্নেল এনিমেল ক'ব পাৰে নকটাৰ্নেল এনিমেল বুলি ক'লেতো ভুল হ'ব বাট নকটাৰ্নেল হেৰি কোন কোন আছে স্বয়ং ফ্ৰেংকনিল IUCN নিয়াৰ থ্ৰেটেড ওকে ভেৰি নাইস বিৰাজ জ্যোতি দাস আগতীয়াকে কৈছা যদি ভেৰি ভেৰি নাইস ওকে স্বয়ং ফ্ৰেংকলিনৰ কথা আচ্ছা আমি নকটাৰ্নেল এনিমেল আমাৰ নাম দেখাৰ কথা কৈ আছো কোন কোন আছে নকটাৰ্নেল মই জানো মই আগতে তেনেকৈ আছিলো লাইক APSC বা UPSC এইবোৰৰ কাৰণে যেতিয়া নেকি প্ৰিপাৰেচন কৰিছে সেইটো সময়ত মই একেবাৰে ৰাতিহে পঢ়ি ভাল পাওঁ আপোনালোকো চাগে ৰাতি পঢ়ি ভাল পায় ৰাইট সো বহুত মানুহ থাকে তেনেকৈ যিবিলাক ৰাতি পঢ়ি ভাল পায় দিনটো শুই থাকে কিন্তু ৰাতি পঢ়া মানে পঢ়িব লাগিব ওকে আৰু এটা কথা কিন্তু মই ক'ব বিচাৰো ইমানখিনি এক্সপিৰিয়েঞ্চ পোৱাৰ পাছত দেট ৰাতি আপোনালোকে কিবা এটা বুজা বস্তু সেইবিলাক নপঢ়িব ৰাতি যিমান পাৰে মেথছ কৰক কাৰণ ৰাতি আপোনালোকে কিবা পঢ়ি থাকোতে টোপনি অহা চান্সেছ বেছি কিন্তু আপুনি ৰাতি আপোনালোকে মেথছ কৰিলে কি হ'ব গাইজ মেথছ কৰিলে আপোনালোকে তেনেকৈ কাৰেক্ট আনসাৰ পাই যাব এই টোপনি দৌৰি পলাব ৰাইট কিন্তু আপোনালোকে দিনৰ সময়ত বেলেগ বস্তুখিনি পঢ়ক দিনৰ সময়ত আমাৰ মাইণ্ড একেবাৰে ফ্ৰেছ হৈ থাকে শুই উঠাৰ পিছত তেতিয়া আমাৰ মাইণ্ডে বহুত বেছি সোনকালে এবজৰ্ব কৰিব পাৰে বস্তুবিলাক ঠিক আছে গতিকে ৰাতি আপোনালোকে যিমান পাৰে CSAT প্ৰেক্টিচ কৰক আৰু দিনত বাকি GS1 পুৰা একদম পঢ়ি যাওক ওকে সো সেইটো এটা ষ্ট্ৰেটেজি এটা দিছো আপোনালোকে যদি ভাল পাইছে তেতিয়াহ'লে ফলো কৰিবলৈ পাৰে সো নামদফা ফ্লাইং স্কুৱেৰেল ক'ত পোৱা যায় অফকোৰ্স নামদফা টাইগাৰ ৰিজাৰ্ভ ক'ত আছে গাইজ আমাৰ অৰুণাচল প্ৰদেশত distinct from the red giant flying squirrel due to prominent tuft of hair on ears okay so ইয়াৰ যদি আমি চাওঁ ইয়াৰ যিটো কাণখিনিতো আমি দেখা পোৱা নাই কিন্তু ইয়াতে যিখিনি কাণ আছে ওকে সেই কাণখিনি যদি আমি চাওঁ তেতিয়াহ'লে সেই কাণখিনি যদি আমি চাওঁ ইমান কিউট কাণ হয় নাই সেই কাণখিনি যদি আমি চাওঁ তাতে বহুত বেছি হেয়াৰ আছে বুলি কোৱা যায় ওকে সো সেইটোৰ কাৰণে অলপমান ডিফাৰেন্ট হয় ফ্ৰম দা ৰেড জায়ান্ট ফ্লাইং স্কুৱাৰল নামদফা সো নামদফা মন ৰাখিব IUCN ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড WPO শিডিউল 2 আপোনালোকে এনেকে নাভাবিব যে ইমান স্পিচিছ আছে গোটেই কেইটাৰ কেনেকুৱা নাম ষ্টেটাছ মনত ৰাখিব মই গোটেই কেইটাৰ নকওঁ আপোনালোকক ঠিক আছে যিকেইটা ইম্পৰ্টেন্ট হয় নিউজত আছিলে লাষ্ট 1 ইয়েৰৰ ভিতৰত ঠিক আছে আৰু আমাৰ অসমৰ অৰিয়েন্টেড যিখিনি হয় যিখিনি জানিব লাগে সেইখিনিহে মই আপোনালোকক কম ঠিক আছে মুভিং অন গাইজ এছিয়ান এলিফেন্টৰ কথা যদি আমি চাওঁ তেতিয়াহ'লে এইটোতো হয় বহুত বেছি ইম্পৰ্টেন্ট ৰাইট এক্সকিউজ মি অলপমান কাট খাই গৈছে চাগে আপোনালোকৰ ন তলৰ লাষ্টৰ লাইনটো কাট খাই গৈছে লাষ্টত একো তেনেকে লিখা নাই বাৰু লাৰ্জেষ্ট লেণ্ড মেমাল ইন এছিয়া বুলিয়ে লিখা আছে সো এছিয়ান এলিফেন্ট তেনেকুৱা আমাৰ বেলেগ এলিফেন্টো আছে এছিয়ান এলিফেন্ট আছে আফ্ৰিকান এলিফেন্ট আছে ঠিক আছে সো আমাৰ এছিয়ান এলিফেন্ট যিটো হয় তাৰ IUCN ষ্টেটাছ যদি আমি চাওঁ এন্ডেঞ্জাৰ্ড ইয়াৰ পৰা কুৱেশ্যন আহিব পাৰে কিয় কাৰণ UPSCৰ ফেভৰেট হয় ওকে UPSCৰ ফেভৰেট হয় 60ৰ ওপৰত কুৱেশ্যন দিব পাৰে WPA যদি আমি চাওঁ তেতিয়াহ'লে শিডিউল 1 CITESৰ যদি আমি চাওঁ এপেণ্ডিক্স 1 CMSৰ যদি আমি চাওঁ এপেণ্ডিক্স 1 এতিয়া আকৌ এটা নতুন এটা বস্তু পাই গ'ল ৰাইট CMS what is CMS বুলি ক'লে কি হ'ব কনভেনচন অন মাইগ্ৰেটৰি স্পিচিছ ওকে সো কিছুমান স্পিচিছ বিলাক আছে যোনে নেকি এটা জায়গাৰ পৰা বেলেগ এটা জায়গা গৈ থাকে ওকে চাও এনেকুৱা কথা দেট এতিয়া সৰু সুৰা স্পিচিছ বিলাক যিবিলাক আছে সৰু সুৰা এনিমেলছ যিবিলাক আছে সিহঁতে মাটি দিয়ে এটাৰ পৰা বেলেগ এটা জায়গা যাবলৈ দিগদাৰ হয় কিয় কাৰণ মানুহে জাগাই ৰাস্তা বনাইছে ফ্লাইঅভাৰ বনাইছে আৰু তেনেকুৱা ঘৰ বনাইছে ইত্যাদি বনাই গৈ আছে তো সিহঁতে ইয়াৰ পৰা তাৰলৈকে যাবলৈ দিগদাৰ পায় ৰাস্তা ক্ৰছ কৰিবলৈ দিগদাৰ পায় ৰাইট কিন্তু ৰাস্তা ক্ৰছ কৰিবলৈ কোনে দিগদাৰ নাপায় হাতী ৰাস্তা আৰামছে ক্ৰছ কৰিব বাকী গোটেই জনতা পাব্লিক সব ৰখি যাব কিন্তু হাতী ধুনীয়াকে নিজৰ মুডতে ধুনীয়াকে গৈ থাকিব ৰাইট সো হাতীক কোনো ৰখাব নোৱাৰে সো হাতী ধুনীয়াকে বাউণ্ডাৰী পাৰ হৈ ইয়াৰ পৰা তাৰ পৰা ইয়াত ধুনীয়াকে অহা যোৱা কৰি থাকিবলৈ পাৰেগে ওকে কিন্তু বেলেগ যদি আমি চাওঁ এভিয়ান স্পেচিছ বাৰ্ড বিলাকৰ একো বাউণ্ডাৰী নাই সিহঁতে ধুনীয়াকে ইয়াৰ পৰা তাৰ পৰা ইয়াত যাই থাকিব পাৰে চৰাইবিলাক যদি আমি চাওঁ চৰাইবিলাকৰো মাছবিলাক যদি আমি চাওঁ মাছবিলাকৰ একো নাই পানী দি সিহঁতে ইফালে গৈ থাকিব পাৰে মাছবিলাকৰ তথাপিও অলপ চলপ ৰেষ্ট্ৰিকশ্যন আছে জাগাই আমি ডেম ইত্যাদি বনাই দিছো ৰাইট কিন্তু আমাৰ হাতী যিটো আছে হাতী বা চৰাই বা মাছ এইবোৰক যদি আমি চাওঁ সিহঁতে মাইগ্ৰেশ্যন কৰি থাকে
ঠিক আছে সো এইবোৰৰ কাৰণেও আমি মনিটৰ কৰিবৰ কাৰণে সুপাৰভাইজ কৰিবৰ কাৰণে আমি কি আৰু মেইনলি সিহঁতক প্ৰটেকশ্যন কৰি দিবৰ কাৰণে আমি CMS টো আমাৰ গঠন হৈছিলে ওকে সো CMS ৰ কথা আগতে অলপমান চাই লওঁ আহক সো CMS ৰ আন্ডাৰত যদি আমি চাওঁ তেতিয়াহলে দুটা কেটেগৰী আছে মই বেছি কমপ্লিকেট নকৰো CMS ৰ আন্ডাৰত কেইটা আছে দুটা কেটেগৰী আছে এপেন্ডিক্স 1 আৰু এপেন্ডিক্স 2 ঠিক আছে এপেন্ডিক্স 1 ত কি আছে মাইগ্ৰেটৰি স্পিচিছ থ্ৰেটেন্ড উইথ এক্সটেনশন যিবিলাক এনিমেলছ বিলাক আছে যিবিলাক একদম থ্ৰেটেন্ড হৈ গৈছে লাইক সিহঁতে এক্সটেনশন হ'ব পাৰে ওকে সো সেইবোৰক আমি এপেন্ডিক্স 1 ত ৰাখিম মানে এপেন্ডিক্স 1 ত যিখিনি আছে এইকেইটা বহুত বেছি সিভিয়াৰ হয় okay then again appendix 2 যিকেইটা থাকিব that need or would significantly benefit from international cooperation okay so appendix 2 যিকেইটা আছে সিহঁতৰ ইমান এটা সিভিয়াৰ নহয় but সিহঁতক যদি আমি ভালকে অলপমান সিহঁতক যদি আমি মনিটৰ ইত্যাদি কৰো তেতিয়া আমাৰ সকলোৰে কাৰণে ইন্টাৰনেশ্যনেল সব ধৰণৰ ষ্টেক হোল্ডাৰ্স বা পাৰ্টি বিলাকৰ কাৰণে ভাল হ'বগে সো সিহঁতক আমি ক'ত ৰাখো appendix 2 ত ৰাখো ওকে সো সেই হিচাপে চাব গলে আমাৰ CMS ত যদি আমি চাওঁ এছিয়ান এলিফেন্ট কিন্তু appendix 1 ত আছে মানে ইয়াক যথেষ্টখিনি আমাৰ হেৰি লাগে attention লাগে ওকে attention আমি দিবলে লাগে Asian elephant, Bengal tiger, and endangered. Very nice. Biraj Jyoti Das. Good. Biraj Jyoti Das. Good. So, environment ecology পৰা বহুত question আহে মই কৈছো আপোনালোকক around 15 to 20 questions আহি যাব পাৰে okay অলপমান আপোনাৰ এনেকা ফিল হ'ব পাৰে এইটো এনভায়ৰনমেন্ট ইকোলজি কোৱেশ্চন নহয় সায়েন্স এণ্ড টেকনলজি কোৱেশ্চন বা জিওগ্ৰাফিৰ কোৱেশ্চন এনেকা ফিল হ'ব পাৰে ওকে বাট ওভাৰঅল চাব গ'লে অলমোস্ট সিমিলাৰ হয় 15-20 টা কোৱেশ্চন আহি যাব পাৰে 15-20 টা মানে হেভি মাৰ্কস ৰাইট 50 30 to 40 মাৰ্কস আছে সো যথেষ্টখিনি মাৰ্কস আছে গতিকে এই পৰ্চনটো আপোনালোকে নিজৰ ষ্ট্ৰং কমান্ড এটা বনাই লোৱা বিৰাট বেছি ইম্পৰ্টেন্ট হয় ঠিক আছে চলো Asian elephant কথা যদি আমি চাওঁ population decline over 60 to 55 years so population যদি আমি চাওঁ কমি গৈ আছে 2019 ত যদি আমি চাওঁ এস্টিমেটেড কিমান আছিলে 48,000 to 51,000 individuals আছিলে okay high death rate here we are talking about Asian elephant Asian elephant high death rate বহুত বেছি mortality হৈ গৈছে and low birth rate right low birth rate right সিহঁতৰ gestation time যদি আমি চাওঁ বহুত ডাঙৰ যাৰ gestation time আছে right so সেই হিচাপে বহুত low birth rate গোটেই লাইফ স্পেনত যদি আমি চাওঁ হাতীয়ে বহুত এটা এটা চাগে most probably I may be wrong okay কিন্তু চাগে হাতীয়ে চাগে most probably এবাৰে বাৰ্থ দিয়ে নেকি right এবাৰ বা দুবাৰ বাৰ্থ দিয়ে চাগে so যদি আপোনালোকে জানে তেতিয়াহ'লে প্লিজ কমেন্ট সেকশনত জনাব অলপমান মোৰ পাহৰি গৈছো মই ঠিক আছে so আপোনালোকে যদি জানে তেতিয়াহ'লে প্লিজ হেল্প মি আউট গাইস okay okay so we are talking about elephants so elephants কথা again যদি আমি চাওঁ আমাৰ এছিয়ান elephants কথা ক'ত পোৱা যায় ইন্ডিয়া বা সাউথ ইষ্ট এছিয়া এইখিনি জায়গাত আমাৰ এছিয়ান elephant টো আমাৰ পোৱা যায়গে so এছিয়ান elephant কথা চালো আমি IUCN status endangered WPA schedule 1 ভালেখিনি protection দিয়া গৈছে CITES that again ভালেখিনি protection দিয়া গৈছে CMS appendix 1 again so again ভালেখিনি protection দিয়া গৈছেগে আমাৰ এছিয়ান elephant Okay, next I গ'ল আমাৰ Gangetic River Dolphin. কোনবা এটা কৈ আছিলে বিৰাজে কৈ আছিলে endangered বুলি and yes বিৰাজ you are right IUCN status যদি আমি চাওঁ তেতিয়াহ'লে it is endangered WPA যদি আমি চাওঁ schedule 1 CITES যদি আমি চাওঁ appendix 1 CMS যদি আমি চাওঁ appendix 2 আছে so আমি Gangetic Dolphin ৰ কথা জানো তেনেকৈ আমাৰ বহুত কেইটা ডলফিন আছে ইন্দাছৰ ডলফিন আছে তেনেকৈ আমাৰ ইৰাৱতী ডলফিনছ আছে right so সেই হিচাপে আমাৰ Gangetic River Dolphin এইটো আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় কেলে কাৰণ আমাৰ অসমতো পোৱা যায় okay ব্ৰহ্মপুত্ৰটো পোৱা যায়গে ৰাইট গ্যাংগেটিক আৰু ব্ৰহ্মপুত্ৰ যদি আমি চাওঁ কানেক্ট হৈ যায় এটা সময়ত সো সেইফালেদি ধুনীয়াকে ৰিভাৰ্স খিনি আমাৰ ডলফিনছ খিনি আহি যায় যাক নেকি আমি লোকেলি বুলি কওঁ কি বুলি কওঁ চিচু বুলি আমি কওঁ ওকে চিচু বা চুচু বুলিও কোৱা যায় হান্স ইউজিং আল্ট্ৰাসনিক সাউন্ডস enabling seeing of images okay so ইকোলোকেশন যেনেকুৱা আছে ইকোলোকেশন সেই ইকোলোকেশন ইহঁতে কৰে যেনেকৈ আমাৰ ব্যাটছ বিলাকেও কৰে okay যেনেকৈ আমাৰ ডেয়াৰ ডেভিলে কৰে ৰাইট ডেয়াৰ ডেভিলৰ ফ্যান কোন হয় গাইস কমেন্ট কৰক okay so সিহঁতে ইকোলোকেশন বোলা প্ৰসেস হেৰিটো সিহঁতে ইউজ কৰে so population কিমান আছে যদি আমি চাওঁ ranges from 1200 to 1800 আৰু এই আমাৰ ডলফিন কি হৈছে গ্যাংগেটিক ৰিভাৰ ডলফিন হৈছে আমাৰ ন্যাশনাল একুয়াটিক এনিমেল 2009 তে আমি ঘোষিত কৰিছিলো okay so this was regarding Gangetic River Dolphin schedule 1 endangered appendix 1 and appendix 2 of CMS ঠিক আছে next আমাৰ one horn rhinoceros so সকলোৱে জানে চাগে এটা চিটেটেৰ কথা so one horn rhinoceros IUCN vulnerable sites appendix 1 WPA schedule 1 কিন্তু black rhino
হোৱাইট ৰাইনো, জাৱান, সুমাত্ৰান ৰাইনো, এইকেইটাৰ প্ৰশ্ন যদি আহি যায় তেতিয়া কি কৰিব? চ' ইয়াতে চাই লওক that ব্লেক ৰাইনো আৰু সুমাত্ৰান ৰাইনো একদম ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড। অকে, জাৱান ৰাইনোটো যদি আমি চাওঁ তেতিয়াহ'লে আমাৰ লগত চিমিলাৰ হৈ যায়, চৰি নট চিমিলাৰ হৈ যায়, বাট ইয়াৰ যদি আমি চাওঁ দিছ ইজ এগেইন ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড, য়েল্লো কালাৰ হৈ আছে। বাট ইয়াতে আমি কি গম পাইছো গাইজ, অলপমান বেছি মেচি হৈ গৈছে চাগে, আপোনালোকে পঢ়িবৰ কাৰণে দিগদাৰ হৈ গৈছে। চ' except our white rhino, black rhino হৈ গ'ল বা আমাৰ জাৱান হৈ গ'ল বা সুমাত্ৰান হৈ গ'ল, গোটেই কেইটা ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড। ওকে, চ' হোৱাইট হৈ গ'ল আমাৰ নিয়াৰ থ্ৰেটেণ্ড। বাকী হোৱাইটৰ বাহিৰে, হোৱাইটক অলপমান আমি নিয়াৰ থ্ৰেটেণ্ড ইমান এটা হেৰি কৰা নাই বুলি ভাবক। ওকে, চ' হোৱাইট ফেলা হয় ন, চ' সেইটো কাৰণে আমি অলপমান হেৰি কৰিছো নিয়াৰ থ্ৰেটেণ্ড। ওকে, জাষ্ট কিডিং গাইজ। ওকে, কিন্তু আমাৰ জাৱান হওক বা সুমাত্ৰান হওক বা ব্লেক ৰাইনো হওক ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ডৰ কেটেগৰীত আমি ৰাখি থৈছো। ঠিক আছে, চ' দিছ ইজ আবাউট আমাৰ ইণ্ডিয়ান ৰাইনচৰাছ। চ' ইণ্ডিয়ান ৰাইনচৰাছ বা কাজিৰঙা নেশ্যনেল পাৰ্ক এইবোৰৰ পৰা কুৱেশ্যন অহাৰ সম্ভাৱনা এগেইন বহুত বেছি। ঠিক আছে, চ' যিমানখিনি পাৰে আপোনালোকে ৰেডি হৈ থাকিব এইবিলাক কুৱেশ্যন লৈ পেলাই। নেক্সট আহি গ'ল আমাৰ স্নো লিপাৰ্ড। স্নো লিপাৰ্ডৰ পৰাও কুৱেশ্যন আহিব পাৰে। চ' ইয়াৰ এগেইন যদি আমি চাওঁ IUCN ষ্টেটাছ ভালনাৰেবল, মানে ইয়াৰ পপুলেশ্যন এতিয়াতে যথেষ্টখিনি আছে, ইমান বেছি ডিক্লাইন হৈ যোৱা নাই। আৰু কাৰোবাৰ একো কমেণ্ট নাই? আচ্ছা, ঠিক আছে। চ' IUCN ষ্টেটাছ যদি আমি চাওঁ ভালনাৰেবল, WPA যদি আমি চাওঁ Schedule 1, CITES Appendix 1, CMS Appendix 1. চ' আল্টিমেটলি ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টে আমাৰ ধুনীয়াকে স্নো লিপাৰ্ডটো ৰাখি থৈছে। অকে, ভাল প্ৰটেকশ্যন দি থৈছে, CITESও ভালকে প্ৰটেকশ্যন দিছে, CMSও ভালকে প্ৰটেকশ্যন দিছে। IUCN কিন্তু কি কৰে, কিমানখিনি ক্ৰাইটেৰিয়াছ লৈ পেলাই সিহঁতে দিয়ে, চ' গতিকে ইয়াৰ পপুলেশ্যন ইমান এটা কমি যোৱা নাই। অকে, চ' গতিকে ভালনাৰেবলত আমি ৰাখিছো। ক'ত ক'ত পোৱা যায়? ৰাছিয়া, আফগানিস্তান, পাকিস্তান, নেপাল, ভূটান, কাজাকিস্তান, তাজিকিস্তান এণ্ড উজবেকিস্তান। অকে, এইখিনি জেগাত পোৱা যায়। আৰু য়েছ অফকোৰ্চ আমাৰ ভাৰততো পোৱা যায়। আৰু ভাৰতত যদি আমি চাওঁ তেতিয়াহ'লে ক'ত ক'ত পোৱা যায়? জম্মু এণ্ড কাশ্মীৰ, হিমাচল প্ৰদেশ, উত্তৰাখণ্ড, ছিকিম, অৰুণাচল প্ৰদেশ ইন ইণ্ডিয়া। গতিকে স্নো লিপাৰ্ড হয়, গতিকে য'ত আমাৰ স্নো ফলিং বেছি হয় সেইবিলাক জেগাতে স্নো লিপাৰ্ড আমি দেখা পাম। অকে, নেক্সট আহি গ'ল আমাৰ ৰেড পাণ্ডা। ওকে, ৰেড পাণ্ডা। চ' ৰেড পাণ্ডা এগেইন বহুত বেছি ইণ্টাৰেষ্টিং হয়। জায়েন্ট পাণ্ডাটো আপোনালোকে চাইছে, কুংফু পাণ্ডাটো চাইছে, ৰাইট? চ' কুংফু পাণ্ডাৰ নিচিনা অলপ নহয়, অলমষ্ট অলপমান বেলেগ হয়। এইটো হৈ গ'ল আমাৰ ৰেড পাণ্ডা। চ' আমাৰ ফালে, আমাৰ অৰুণাচলৰ ফালে আমাৰ ৰেড পাণ্ডাটো বহুত বেছি পোৱা যায়। আৰু ওপৰৰ ফালে যদি আমি চাওঁ, মানে চাইনাৰ ফালে যদি আমি চাওঁ, সেইফালে আমাৰ জায়েন্ট পাণ্ডা পোৱা যায়গে। চ' ৰেড পাণ্ডাৰ কথা যদি আমি চাওঁ তেতিয়াহ'লে IUCN ষ্টেটাছ কি হয় গাইজ? এন্ডেঞ্জাৰ্ড হয়। CITESৰ যদি আমি চাওঁ Appendix 1, WPA যদি আমি চাওঁ Schedule 1, আৰু ইয়াৰ কথা যদি অলপমান চাওঁ তেতিয়াহ'লে জায়েন্ট pandas and red pandas are the world's two panda species. Okay, red pandas are shy, solitary, arboreal. Okay, shy মানে লাজুকীয়া গম পাইছে, solitary মানে অকলে থাকিয়ে ভাল পায়, আৰু arboreal বুলি ক'লে গছতে অকল থাকে। Okay, সেইবিলাকক আমি কি বুলি কওঁ? Arboreal বুলি কওঁ, and an indicator of ecological change. Okay, both species are found in Nepal, India, Nepal, Bhutan, Myanmar and China. Okay, কিন্তু ইয়াতে ইম্পৰ্টেণ্ট কি আছে? দা চিয়াং ৰিভাৰ। অকে, আমাৰ যিটো আছে চিয়াং ৰিভাৰ ইন অৰুণাচল প্ৰদেশ, ইট ছেপাৰেটছ দা টু স্পেচিছ। চ' চিয়াং নদী আছে, চিয়াং নদীৰ ইটো চাইডে আমি কি পাওঁ? আমাৰ চিয়াং নদীৰ পৰা আমাৰ বেছিভাগ অৰুণাচলৰ ফালে, আমাৰ অসমৰ ফালে, চৰি নট অসমৰ ফালে, বাট আমাৰ ইণ্ডিয়াৰ ফালে আমি যদি আমি চাওঁ চিয়াং নদী, চিয়াং নদীৰ পৰা ইফালে যদি গুচি যাওঁ টুৱাৰ্ডছ চাইনা, টুৱাৰ্ডছ ইষ্টাৰ্ণ চাইনা। অকে, টুৱাৰ্ডছ ইষ্টাৰ্ণ চাইনা যদি আমি চাওঁ তেতিয়া সেইফালে জায়েন্ট পাণ্ডা আমি দেখা পাম। আৰু ইফালে আমাৰ কি পোৱা যায়? ৰেড পাণ্ডা দেখা পোৱা যায়। ওকে, বাকী বেজিং চেজিং ফালে গৈ থাকো যদি আমি, বা সিফালে যেনেকুৱা আমি গৈ থাকিম তেতিয়া আমি কি পাম? জায়েন্ট পাণ্ডা আমি পাম। নেক্সট আমাৰ আহি গ'ল ঘৰিয়াল। ওকে, চ' ঘৰিয়ালৰ কথা যদি আমি চাওঁ IUCN ষ্টেটাছ ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড, কমি গৈ আছে। WPA Schedule 1, CITES Appendix 1, CMS Appendix 1. ঠিক আছে? So then again, it is one of the world's largest river-dwelling crocodile species. Adult ghorials often display seasonal migration. Okay, so adult ghorials বিলাক যিখিনি থাকে, adult বিলাক সিহঁতকেইটাই যথেষ্টখিনি migration কৰে. That is why CMS, Convention of Migratory Species, are interested in this particular species. Okay, this is India's largest ghorial population is in the National Chambal Sanctuary. Okay, so National Chambal Sanctuary শুনিছে চাগে আপোনালোকে? ক'ত ক'ত পোৱা যায় নেশ্যনেল চম্বল চেঞ্চুৰী? আমাৰ ৰাজস্থান, মধ্যপ্ৰদেশ। অকে, সেইখিনি জেগাত আমাৰ পোৱা যায়গে। অকে, জাষ্ট হোল্ড অন গাইজ।
Okay, let's move on, guys. So national chambal sanctuary. Okay, so ঘৰিয়াল কি হয়, মগৰ কি হয়, আৰু আমাৰ salt water crocodile কি হয়. Okay, so ঘৰিয়াল আৰু মগৰ মাছৰ মাজত difference আছে. Okay, so ঘৰিয়াল বেলেগ হয়, মগৰ বেলেগ হয়. Okay, আৰু বেলেগ যিটো আমি কওঁ salt water crocodile, যিটো আমাৰ ইয়াতে ইমান এটা পোৱা নাযায়, কিন্তু সেইটো আছে. So difference খিনি ইয়াতে mention কৰি থোৱা আছে. Okay, so exam ৰ কাৰণে important নহয় বুলিতো মই নকওঁ, কিন্তু আহি যাব পাৰে. হা, আহি যাব পাৰে, গোটেইখিনি জানাটো আমাৰ কাৰণে important হয়। ঠিক আছে, so let's start with the IUCN status. সেইটো again আপোনালোকৰ স্ক্ৰীনত চাগে ইমান এটা ভালকে দেখা পোৱা নাই, মই এনেই আপোনালোকক কৈ আছো, এবাৰ শুনি যাব। IUCN status যদি আমি চাওঁ, ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ডত পৰে ঘৰিয়াল IUCN status ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড। ঠিক আছে, দেন মগৰ বা ইণ্ডিয়ান ক্ৰকডাইলটো যদি আমি চাওঁ ভালনাৰেবলত পৰে, আৰু সল্ট ৱাটাৰ ক্ৰকডাইলটো যথেষ্টখিনি আছে, গতিকে লিষ্ট কনচাৰ্ণত পৰে। Okay, then again যদি আমি চাওঁ তেতিয়াহ'লে সাইটছৰ ষ্টেটাছ হওক, CMS হওক বা WPA হওক, আমাৰ ঘৰিয়ালৰ গোটেইখিনি শিডিউল কি হৈছে, শিডিউল 1ত আছে। Okay, then মগৰত যদি আমি চাওঁ, ইয়াতে গোটেইখিনি শিডিউল 1ত আছে। ঠিক আছে, বাট যদি আমি সল্ট ৱাটাৰ ক্ৰকডাইলৰ কথা চাওঁ, তেতিয়াহ'লে ইয়াৰ যিটো CMS হয়, CMS টো আমাৰ 2ত আছে। CMS ৰ ষ্টেটাছ হৈ গ'ল আমাৰ এপেণ্ডিক্স 2ত আমি ৰাখিছো, বাকী গোটেইখিনি আমাৰ 1-1। অকে, আশা কৰিছো যে এই টেকনিকটো আপোনালোকৰ মনত থাকিব। অকে, চ' ঘৰিয়াল আৰু আমাৰ মগৰ, অকে, একেটা আমাৰ গোটেইখিনি ষ্টেটাছ শিডিউল হওক বা এপেণ্ডিক্স হওক 1-1-1-1-1। ঠিক আছে, কিন্তু আমাৰ যদি IUCN চাওঁ তেতিয়াহ'লে বেলেগ হয়। ঘৰিয়াল হৈ গ'ল ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড, মগৰ হৈ গ'ল ভালনাৰেবল, অকে, আৰু সল্ট ৱাটাৰ ক্ৰকডাইল হৈ গ'ল লিষ্ট কনচাৰ্ণ, একো প্ৰয়োজনে নাই, ইমান একদম ধুনীয়াকে আছে সেইটো পপুলেশ্যন। ঠিক আছে, দিছ ইজ আৱাৰ ৰিগাৰ্ডিং আৱাৰ some of our reptiles. Then again আমাৰ হৈ গ'ল golden langur, then this is again very important for us. Okay, golden langur. So golden langur যদি আমি চাওঁ, যাক নেকি আমি old world monkey বুলিও আমি কওঁ। Okay, so old world monkey ইয়াৰ status কি আছে, endangered, CITES ত কি আছে, appendix 1 ত, WPA schedule 1 ত আমাৰ আছে। Okay, so last survey আমাৰ কৰা গৈছিলে, য'ত নেকি 7396 পোৱা গৈছিলে। It is first recognized by Edward Pritchard Gay, question টো আহে। Okay, which of the following animal, okay, was first discovered by Edward Pritchard Gay? Okay, এইটো সুধিব পাৰে, কেতিয়া 1950s ত। So তেতিয়াৰ পৰা আমি গম পালো that yes, old world monkey still আমাৰ ইয়াতে আছে। Next আহি গ'ল আমাৰ এলছ ডিয়াৰ। Okay, তাৰ বহুতখিনি নাম আছে, থামিন বুলিও কোৱা যায়, ব্ৰ এন্টলাৰ ডিয়াৰ বুলিও কোৱা যায়। ঠিক আছে, IUCN ৰেড লিষ্টৰ কথা যদি আমি চাওঁ, এন্ডেঞ্জাৰ্ডত পৰে, সাইটছৰ এপেণ্ডিক্স 1, WPA আমাৰ শিডিউল 1ত পৰে। মই এটা যিখিনি এনিমেলছ কৈছো, এগেইন গাইজ কৈছো, যিখিনি ভেৰি ইম্পৰ্টেণ্ট হয় সেইখিনি আমি লৈ থৈছোগে। অকে, চ' এইটো আমাৰ ক'ত পোৱা যায় পাৰ্টিকুলাৰলি যদি আমি চাওঁ, তেতিয়াহ'লে লোকটাক লেক, সেইটো কাৰণে এগেইন ইট মেক্স আছ ভেৰি ইম্পৰ্টেণ্ট। ৱাই? নৰ্থ ইষ্ট ৰিজনত পোৱা যায়গে। অকে, চ' ইয়াৰ ষ্টেটাছ খিনি আপোনালোকে চাই ল'ব, এন্ডেঞ্জাৰ্ড, এপেণ্ডিক্স 1 এণ্ড শিডিউল 1। অকে, চ' ক'ত পোৱা যায় আপোনালোকে গম পাইছে, লোকটাক লেক, আৰু লোকটাক লেকৰ যেনেকুৱা ধৰণৰ ইক'চিষ্টেম আছে আপোনালোকে নিশ্চয় জানে। অকে, নেক্সট আহি গ'ল আমাৰ ইণ্ডিয়ান পেংগলিন। পেংগলিন যদি আমি চাওঁ, পেংগলিনো যথেষ্টখিনি নিউজত থাকে, ৰাইট? পেংগলিনো যথেষ্টখিনি নিউজত থাকে। চ' পেংগলিন হৈ গ'ল বা আমাৰ ইণ্ডিয়ান হৈ গ'ল বা আমাৰ চাইনিজ পেংগলিন হৈ গ'ল, দুটাই আমাৰ নিউজত থাকে। ইণ্ডিয়ান পেংগলিন যদি আমি চাওঁ, তেতিয়াহ'লে এন্ডেঞ্জাৰ্ডত পৰে। WPS শিডিউল 1, CITES এপেণ্ডিক্স 1, অলছ known as thick-tailed pangolin. অকে, ঠিক টেইল, তাৰ যিটো পোষ্টটো আছে, অকে, নেগৰটো আছে, সেই নেগৰটো কি হৈছে, তাৰ যিখিনি স্কেলছ আছে, গোটেই পেংগলিনটো আপোনালোকে ক'ৰবাত দেখিছে চাগে, ক'ৰবাত নহ'লে ক'ৰবাত ফটো চটো থাকিব লাগে। অকে, এইকেইটা চাওক। অকে, চ' দিছ ইজ আৱাৰ ইণ্ডিয়ান পেংগলিন। অলপমান কালাৰটো চাওক, অলপমান লাইট ব্ৰাউন হয়। ঠিক আছে, এইটো হৈছে চাইনিজ পেংগলিন। চাইনিজ পেংগলিন কালাৰটো অলপমান ডাৰ্ক থাকিব। অকে, ইণ্ডিয়ান পেংগলিন লাইট, চাইনিজ পেংগলিন ডাৰ্ক অলপমান। ঠিক আছে, স্কেলছ বিলাক যদি আমি চাওঁ, স্কেলছ বিলাকতো ডিফাৰেন্স আছে। আমাৰ ইণ্ডিয়ান পেংগলিন কেইটা যদি আমি চাওঁ, তাৰ ব্ৰেথটো বহুত মোটা, বহুত ডাঙৰ ব্ৰেথটো। অকে, চৰি, উইথটো বুলি ক'ব পাৰো, উইথটো তাৰ এটা বহুত বহল হয়, এটা স্কেল। অকে, স্কেল, এটা স্কেল বহুত বহল হয়, আৰু আমাৰ চাইনিজ পেংগলিন কেইটা সৰু হয়। ঠিক আছে, ত' তেনেকুৱা কিছুমান ডিফাৰেন্সেছ বিলাকো আমাৰ আছে। চ' ইণ্ডিয়ান পেংগলিনৰ কথা যদি আমি চাওঁ, তেতিয়াহ'লে এইখিনি আমি কথা গম পালো, আৰু কিয় ইম্পৰ্টেণ্ট হয়, বিকজ
This is the most trafficked mammals globally. বহুত বেছি ট্রাফিকিং চলে ইয়াৰ ঠিক আছে সেইটো কাৰণে বহুত বেছি নিউজত থাকে ক'ত ক'ত পোৱা যায় আমাৰ ইণ্ডিয়া বাংলাদেশ সাউদাৰ্ণ নেপাল শ্ৰীলংকা এণ্ড পাৰ্টস অফ পাকিস্তান এজ ৱেল এইবিলাক জায়গাত আমি দেখা পাওঁ ইয়াতে এটা কুৱেশ্যন এটা আছে which is regarding গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ড সো গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ডৰ কথা আমি অলপমান পিছত পঢ়িম ইউজ বি না ইণ্ডিয়ান পেঙ্গুইনৰ কথা যদি আমি চাওঁ কিছুমান ফিচাৰ্স কুৱেশ্যন আহিব পাৰে ফ'কাস কৰক গাইস ওকে কুৱেশ্যন আহিব পাৰে সো ইণ্ডিয়ান পেঙ্গুইন মই ক'লো আপোনালোকক তাৰ স্কেলছ খিনি ডাঙৰ হয় বহুত ডাঙৰ হয় লাৰ্জ এণ্ড ওভাৰল্যাপিং স্কেলছ এটাৰ ওপৰত এটা স্কেল তাৰ ওপৰত আউটাৰ স্কেল তাৰ ওপৰত এটা স্কেল তেনেকুৱাকে আছে দেখা পাইছে আপোনালোকে ফটোটো চাই গম পাইছে চাগে এক্টিং এজ আৰ্মাৰ গতিকে এটা একদম আৰ্মাৰ শিল্ড হিচাপে বনি যায় ইয়াক কেপ্টেইন আমেৰিকাৰ শিল্ডৰ প্ৰয়োজন নাই সেল্ফ ডিফেন্সৰ কাৰণে সিহঁতে একদম কাৰ্ল কৰি পেলাই বল বনি যাব পাৰে ওকে সো সেইটো হৈ গ'ল এটা ক্যাৰেক্টাৰিষ্টিক অফ ইণ্ডিয়ান পেঙ্গুইন ইনসেক্টিভৰ কি কৰে অকল পোক চোকে খাই থাকে ওকে এন্ডস খাই থাকে আৰু তাৰ উপৰি কি হয় নকটাৰ্নেল হয় আপোনাৰ নিচিনা মোৰ নিচিনা হয় ওকে জাস্ট কিডিং সো নকটাৰ্নেল এনিমেল হয় সো চাইনিজ পেঙ্গুইন যদি আমি চাওঁ ক'ত ক'ত পোৱা যায় হিমালয়ান ফুটহিলছ নেপাল ভুটান নৰ্থ ইষ্ট ইণ্ডিয়া নৰ্থ ইষ্ট বাংলাদেশ ইত্যাদি এইবিলাক জায়গাত পোৱা যায় চাইনিজ পেঙ্গুইনৰ যদি IUCN সেটা চাওঁ ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড WPA শিডিউল 1 সাইটস এপেন্ডিক্স 1 ওকে সো এতিয়া আমি যদি কম্পেয়াৰ কৰো ওকে তেতিয়া হলে আমাৰ ইণ্ডিয়ান পেঙ্গুইন হৈ গ'ল অকল এন্ডেঞ্জাৰ্ড এটো এটা ট্ৰিক এগেইন মন ৰাখিলো ইণ্ডিয়ান পেঙ্গুইন অকল এন্ডেঞ্জাৰ্ড বাট চাইনিজ পেঙ্গুইন ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড চাইনিজ সকলেতো এৰাই নাই এটা একদম ধুনীয়াকে একদম হেতা পিছত হান্টিং কৰি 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 অলমোস্ট নোহোৱা কৰি দিছে গতিকে ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড ওকে সো বাকি যদি আমি চাওঁ শিডিউল 1 তে পৰে WPA আৰু সাইটছৰ সেটা যদি আমি চাওঁ তেতিয়া হলে ইণ্ডিয়ান হোক বা চাইনিজ হোক দুটাৰে সিমিলাৰ হয় শিডিউল 1 এণ্ড এপেন্ডিক্স 1 ত পৰে চাইনিজ পেঙ্গুইনৰ কথা যদি আমি চাওঁ তেতিয়া হলে বহুত দীঘল দীঘল থাকে আৰু ওয়েট অলপমান বেছি থাকে মেলস আৰ লাৰ্জাৰ দেন দা ফিমেলস ইজ লং ক্লজ ওকে এটা নখ বা হিকিনি এটা বহুত ডাঙৰ ডাঙৰ থাকে ওকে ইটস মিল ইন মাস্কুলাৰ ষ্টমাক ওকে সো এটা দাঁত চাটেদি সিহঁতে খাব দৰকাৰ নাই সিহঁতৰ পেটটোৱে সিহঁতৰ বহুত বেছি মাস্কুলাৰ হয় য'ত নেকি খানা ইত্যাদি তাতে হজম হৈ যায় পেটতে দাঁত আছে বুলি আপোনালোকে ভাবি লওক ওকে ফিমেল gives birth to a single young okay so about এটাকেহে তাতে জন্ম দিবলৈ পাৰে so this is our Indian pangolin and Chinese pangolin so China তো গলো এতিয়া যাওঁ হক ইউৰোপলৈকে so ইউৰোপত particularly কিয় নিউজত আছে because ইউক্ৰেইনত এই পাৰ্টিকুলাৰ বাইসনটো নিউজত আছে কিয় কাৰণ সিহঁতৰ পপুলেশ্যন বহুত বেছি কমি আহি আছে ওকে সো ইয়াৰ আইউচন সেটা যদি আমি চাওঁ তেতিয়াহলে নিয়াৰ থ্ৰেটেন্ড হয় অলসো নন এজ দা উইসেন্ট বুলিও কোৱা যায়গে okay part of the same family bovidae is the American bison okay largest mammal in Europe and also known as the forest emperor বুলি কোৱা যায় আৰু অকল ইউক্ৰেইনত পায় বুলি নহয় লগতে পোলেণ্ড বেলাৰুছ এণ্ড ইউক্ৰেইনৰ family and friend আমাৰ ৰাছিয়াও পোৱা যায় then again typically found in broad leaves or mixed forest in mosaic type আমাৰ landscape so তেনেকুৱা জায়গাবিলাকত পোৱা যায় ইমানখিনি মন ৰাখক that ইউৰোপিয়ান বিচন ক'ত পোৱা যায় ওকে আমাৰ ইউক্ৰেইন পোলেণ্ড ইত্যাদি সেইবিলাক জায়গাত পোৱা যায় তাৰ ষ্টেটাস কি হয় নিয়াৰ থ্ৰেটেন্ড হয় নিউজত আছিলে সেইটো কাৰণে মই ইয়াতে আনিছো ওকে নহলে বাহিৰৰ দেশৰ এইবিলাক আনা ইমান এটা চখ নাই ঠিক আছে কিন্তু আমাৰ ইয়াৰ ইমান ধুনীয়া বস্তু আমাৰ কাশ্মীৰ ষ্টেগ ৰাইট হাংগুল কাশ্মীৰ ষ্টেগ ইয়াৰ যদি চাওঁ ষ্টেটাস তেতিয়াহলে IUCN ষ্টেটাস ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড সাইটস এপেন্ডিক্স 1 WPA শিডিউল 1 ত পৰে ওকে সাব স্পেচিছ অফ দা এছিয়ান ৰেড ডিয়াৰ ওকে ষ্টেট এনিমেলো হয় আমাৰ JNK ৰিজনৰ ষ্টেট এনিমেলো হয় ওকে আৰু ক'ত ক'ত পোৱা যায় আমাৰ দচিগাম নেশনেল পাৰ্ক হৈ গ'ল ওকে ৰাজপৰিয়ান ৱাইল্ড লাইফ চেঞ্চুৰী ওভেৰা আৰু সিন্ধ ভেলী কাশ্মীৰ ফৰেষ্ট সব বেসিক্যালি চাব গ'লে আমাৰ কাশ্মীৰ জম্মু এণ্ড কাশ্মীৰ ৰিজনছ খিনি সেইখিনি জায়গাতে পোৱা যায়গে নেক্সট আহি গ'ল আমাৰ লিপাৰ্ড ওকে লিপাৰ্ড হ'ল বেলেগ স্নো লিপাৰ্ড বেলেগ চিতা বেলেগ ঠিক আছে গতিকে সিহঁতৰ ষ্টেটাস খিনি আপোনালোকে মন ৰাখিব চেষ্টা কৰিব IUCN হৈ গ'ল ভালনাৰেবল যথেষ্টখিনি লিপাৰ্ডছ আছে সাইটছ হৈ গ'ল এপেন্ডিক্স 1 WPA শিডিউল 1 leopards in India rose from 8% from in India rose okay 2022 যদি আমি চাওঁ তেতিয়াহ'লে যথেষ্ট বাঢ়ি গৈছিলে মধ্য প্ৰদেশ is the largest leopard population মধ্য প্ৰদেশত আটাইতছে বেছি আছে okay so ক'ত আমাৰ বেছিকে আছে বুলি যদি আমি চাওঁ তেতিয়াহ'লে মধ্য প্ৰদেশত বেছি আছে বাকি আমাৰ পান্না ৰিজন হৈ গ'ল সতপুৰা ৰিজন হৈ গ'ল নাগাৰ্জুনা সাগৰ হৈ গ'ল সেইখিনি জায়গাত আমি যথেষ্টখিনি পোৱা যায় গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ড so গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ডৰ ওপৰতে এটা কুৱেশ্যনো আছিলে এই কুৱেশ্যনটো সলভ কৰিম আমি আফটাৰ দিস পাৰ্ট এইখিনি আমি পঢ়িলো WPA শিডিউল 1 ত আছে সাইটছ অফ এপেন্ডিক্স 1
IUCN critically endangered CMS ত যদি আমি চাওঁ appendix 1 ঠিক আছে scientific name কি আছে Ardeotis nigriceps I hope I am pronouncing well নহলে মোৰ pronunciation লৈ পেলাই বহুতে comments দি থাকে found in Rajasthan and state bird of Gujarat. Very nice. It is majorly found in Rajasthan and Gujarat only. ঠিক আছে? Population যদি আমি চাওঁ mostly confined to Rajasthan and yes, mostly found in Rajasthan and Gujarat with small populations in Maharashtra, Karnataka and Andhra Pradesh as well. So this is our great Indian bus. So ইয়াৰ যদি questionটো চাওঁ, questionটো আমাৰ কি আছিলে? ক'ত গেল? Oh, here it is, the great Indian bastard. Is most commonly found in which two Indian states? So যেনেকুৱা আমাৰ বিৰাজ যদি দাসে কৈছিলে exactly তেনেকৈ হৈছে that answer to কি হ'ব guys C option number C Rajasthan and Gujarat বাকি বিলাকতো পোৱা যায় চাওক বিত যদি আমি চাওঁ গুজৰাট আৰু মহাৰাষ্ট্ৰ আছে কিন্তু মহাৰাষ্ট্ৰত পোৱা যায় নোপোৱা নহয় but কম পোৱা যায় আন্ধ্ৰ প্ৰদেশত পোৱা যায় নোপোৱা নহয় but কম পোৱা যায় কৰ্ণাটকাত পোৱা যায় নোপোৱা নহয় but কম পোৱা যায় কিন্তু ৰাজস্থান and গুজৰাটত যদি আমি চাওঁ তেতিয়াহ'লে যথেষ্টখিনি পোৱা যায় Next I গ'ল one of my favorite species এইটো হৈ গ'ল olive ridley sea turtle আৰিবাদ্দা কি হয় এইটো নিউজত আহে সেইটো কোৱেশ্চন আহিব পাৰে আৰিবাদ্দা কি হয় আৰিবাদ্দা বুলি ক'লে আমি টাৰ্টলছ বিলাকৰ কি বুলি কওঁ মাছ নেষ্টিং বহুতখিনি টাৰ্টলছ বিলাক কি কৰিব সিহঁতে এগ সিহঁতৰ নিজৰ কণী পাৰিবৰ কাৰণে আহিব ওকে একদম আমাৰ যিখিনি আমাৰ হেৰি বিলাক আছে শোৰ লাইন বিলাক আছে আমাৰ বিচ বিলাক আছে সেইবিলাক জাগাত আহিব ওকে সো সেইবিলাক নেষ্টিং সাইটস বিলাক ৰুচিকুলিয়া ৰোকাৰি কোষ্ট আছে ওকে গহিৰ মাথা বিচ আছে আমাৰ ওড়িশাত আছে দেৱী ৰিভাৰ আছে এইবিলাক জাগাত সিহঁতে আহে eggs lay কৰিবৰ কাৰণে তাৰপিছত আকৌ গুচি যায় okay excuse me hatchlings occur in 45 to 60 days আকৌ let's have a look at their IUCN status যথেষ্টখিনি আছে vulnerable okay আৰু সিহঁতে কি কৰে জানে না olive sea red turtle সিহঁতে আহে পাৰলৈকে আহে সিহঁতে তাৰপিছত সিহঁতে eggs বিলাক সিহঁতে হেৰি কৰি মেলি তাৰপিছত আকৌ গুচি যায় ওকে গুচি যায় আকৌ ধুনীয়াকে সাগৰত যাব সাগৰত ঘূৰি ফুৰি থাকিব ওকে অকল সিহঁতে হেচলিঙৰ হেৰি টাইমতে অকল নেষ্টিঙৰ মাছ নেষ্টিং কৰিবৰ কাৰণে আৰিবন্দাৰ কাৰণে সিহঁতে অকল আহে চি চৰলৈকে WPA schedule 1 sites যদি আমি চাওঁ appendix 1 features include one of the smallest sea turtles one of the smallest sea turtles সৰু হয় olive green shell and weight of 30 to 45 kg so সৰু বড় হয় one of the smallest but তাৰ যদি weight চাওঁ তেতিয়াহ'লে যথেষ্টখিনি আছে 30 to 45 kg so greater adjutant storm okay যাক নেকি আমি ইয়াতে হাৰগিলা বুলিও আমি কওঁ this is very important আপোনালোকে শুনিছে চাগে হাৰগিলা আৰ্মিৰ কথা আপোনালোকে শুনিছে চাগে গৰুডাৰ কথা আপোনালোকে শুনিছেই চাগে পূৰ্ণিমা দেৱীৰ বৰ্মনৰ কথা ৰাইট সো গতিকে greater adjutant storm তাৰ পৰা কোৱেশ্চন আহিব পাৰে IUCN status near threatened WPS schedule 4 অত আমাৰ পৰে scientific name যদি আমি চাওঁ leptotilus duvidus genus ওকে জেনাস যদি আমি চাওঁ সিজনে দে যদি পাৰে মুখস্থ কৰিব নহলে এবাৰ চাব পাঁচবাৰ চাব তেতিয়া মাইন্ডে ৰাখি থৈ দিব মুখস্থ কৰিব নহয় পাঁচবাৰ জাস্ট চাই যাব তাৰপিছত কোৱেশ্চন এক্সাম হলত কাৰেক্ট আনসাৰটোৱে দি থৈ আহিব চাব ওকে পাঁচবাৰ চাই ল'ব এই পাৰ্টিকুলাৰ স্লাইডটো ঠিক আছে হ্যাবিটেট যদি আমি চাওঁ হিস্টৰিকেলি ফাউন্ড এক্ৰছ সাউথাৰ্ণ এছিয়া এণ্ড সাউথ ইষ্ট এছিয়া কাৰেন্টলি কনফাইন্ড টু স্মল ৰিজনছ ইন আসাম ইণ্ডিয়া অনলি ওকে আৰু ক'ত পোৱা যায় আমাৰ কাম্বোডিয়া ৰিজনটো ওকে এণ্ড আমাৰ অসম আৰু বিহাৰ এইবিলাক জাগা হৈ গ'ল তাৰ ব্ৰিডিং সাইটস হয় নেক্সট আহি গ'ল আমাৰ দেওহা যদি আমি চাওঁ তাৰ সাইন্টিফিক নেমটো ইম্পৰ্টেন্ট হয় আছাৰ কৰ্নিছ কুটুলাটা কোৱেশ্চন আহিবলৈ পাৰে ওকে ক'ত পোৱা যায় আমি সকলোৱে জানো আমাৰ অসমত পোৱা যায় আমাৰ ভূটান ওকে আমাৰ অসমৰটো ষ্টেট বাৰ্ড হয় ৰাইট গতিকে আমাৰ কাৰণে বিৰাট বেছি ইম্পৰ্টেন্ট হয় ইয়াৰো কিন্তু থ্ৰেটছ আছে ডিফৰেষ্টেশ্যন হান্টিং এইবিলাকৰ কাৰণে আমাৰ থ্ৰেটছ আছে আৰু কমি গৈ আছে ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড ষ্টেটাছ পাই গৈছে সাইটছৰ কথা যদি আমি চাওঁ এপেণ্ডিক্স 1ত আহি পৰিছেগে ঠিক আছে সো দিস ইজ ৰিগাৰ্ডিং আমাৰ দেওহা মনত ৰাখিব গাইজ প্লিজ ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড হয় আৰু সাইটছ এপেণ্ডিক্স 1ত পৰে ওকে মুভিং অন চিতা যদি আমি চাওঁ চিতা বহুত বেছি ইম্পৰ্টেন্ট হয় কেলে কাৰণ নিউজত আছিলে কিয় কাৰণ আমি বেলেগ জাগাৰ পৰা পাৰ্টিকুলাৰলি আফ্ৰিকাৰ পৰা আমি চিতা বিলাক আমি আনি আছো আৰু আমি ইয়াতে ৰাখি আছোগে ওকে লিগেলি কিন্তু দেই ইলিগেলি নহয় সো IUCN status যদি আমি চাওঁ ভালনাৰেবল CMS যদি আমি চাওঁ appendix 1ত পৰে oldest large cat species হয় 8.5 million years old ওকে গ্লোবাল পপুলেশ্যন যদি আমি চাওঁ 75 কম আছে ওকে স্টেটাস যদি আমি চাওঁ তেতিয়াহ'লে ইয়াৰ কি হ'ব ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড ওকে
সৰি ষ্টেটাছ যদি আমি চাওঁ ভালনাৰেবল হয় ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড কোনটো হয় আমাৰ ইয়াৰ চিতা হয় কিন্তু আৰু বেলেগ টাইপৰ চিতাবিলাকো আছে যেনেকৈ আমাৰ এছিয়াটিক চিতা এটা আছে আৰু নৰ্থ ৱেষ্ট আফ্ৰিকান চিতাও আছে ওকে ডিফাৰেণ্ট টাইপছ অফ চিতাবিলাক আছে যিটো নৰ্মেলি যিটো আমাৰ চিতা হয় চিতাটোৰ ষ্টেটাছ হৈছে আমাৰ ভালনাৰেবল ওকে আমাৰ যদি আমি চাওঁ তেতিয়াহ'লে আজি তাৰিখত বহুত কম আছে only 6,500 mature cheetahs remain in the world আচ্ছা so this was the last slide I guess ওকে সো আমি যথেষ্টখিনি আমি হেৰি চালো ওকে স্পিচিছ বিলাক চালো আশা কৰিলো আপোনালোকে ক্লাছটো চাই ভাল পালে আৰু আশা কৰিছো ইয়াৰ পৰা ডাইৰেক্ট কুৱেশ্যনছ বিলাক আপোনালোকে পাবহি ওকে যদি পায় তেতিয়াহ'লে মোক আপোনালোকে ট্ৰিট এটা দিব লাগিব দেই জাষ্ট কিডিং গাইজ চ' থেংক ইউ চ' মাচ আই হোপ আপোনালোকে এনজয় কৰিলে ভিডিঅ'টো আৰু বহুতখিনি আমাৰ ফটোজ বিলাকো চালে ধুনীয়া ধুনীয়া এনিমেল স্পিচিছ বিলাকৰ লগত ইন্ট্ৰডিউচ কৰালো আপোনালোকক আৰু সিহঁতৰ ষ্টেটাছ বিলাকৰ কথা মই জনালো ঠিক আছে চ' নেক্সট ক্লাছত আকৌ লগ পাম টিল দেন টেক কেয়াৰ এণ্ড ষ্টাডি স্মাৰ্ট থেংক ইউ